গুরুকে নমস্কার জানাইছো। আজি বিশ্ব সংস্কৃত দিবস উপলক্ষে আপনার সকলকে শুভেচ্ছা জানাইছো। বিশ্ব সংস্কৃত দিবস উপলক্ষে আজি আমার বিশ্ববিদ্যালয় পদ্মনাথ গোঁসাই বৰুৱা মানৱিকী সত্ৰৰ অধ্যাপক সুৰেশ চন্দ্র বৰাৰ বাবে বক্তৃতা প্রদান কৰিবলৈ অনুরোধ জানাইছে আৰু আমার নিমন্ত্রণ রক্ষা কৰি তেখেত আজি আমার মাজত উপস্থিত হয়েছেহি। তেখেতক আমি অশেষ ধন্যবাদ জানাইছো আমার নিমন্ত্রণ রক্ষা কৰি অহাৰ বাবে আৰু তেখেতক মঞ্চত আমি আহ্বান গ্রহণ কৰিবলৈ অনুরোধ জানাইছো। ধন্যবাদ। এতিয়া তেখেতক আমার বিশ্ববিদ্যালয়ের ফলের পর হাসপিটাল ফলের পর এখন ফুলাম গামোচা এজুপি ফুলগছ আর পাবলিকেশনের এটি উপহার দিব বিচার মো সহকর্মী ডক্টর নিভারণী ফুকন বাইদে আদরণি জানাব। ধন্যবাদ। এতিয়া আমার ভন্টি প্রজ্বলনের কারণে স্যারক অনুরোধ জানাইছো নিভাবাই সহযোগ করব। সঞ্চালক মহোদয় অধ্যাপক প্রাণজিৎ বৰা আর অধ্যাপক জয়দীপ বৰুৱা স্যারক অনুরোধ জানাইছো। স্যারক মঞ্চত আসন গ্রহণ করবলৈ অনুরোধ জানালো। এতিয়া আমি আমার সন্মানীয় উপাচার্য মহোদয় এক বিশেষ কারণবশত ইয়াত উপস্থিত থাকিব নোৱাৰিলে, তথাপিও তেখেতে আদরণীয় ভাষণ তো আমার কারণে দি পঠাইছে আর সেই আদরণীয় ভাষণ তো আমি এটা শুনো। উপলক্ষে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে আজি আয়োজন করা এই বক্তৃতানুষ্ঠানটিতে আপনার আটাইকে স্বাগতম জানাইছো। ভাষণ যাচিছো 1989 চনতে ভারত সরকারে এই বিশ্ব সংস্কৃত দিবসটি একটা উদযাপনের দিহা করেছে, যাতে আমার প্রাচীন ভাষাটি সংস্কৃত ভাষার যে গুণ গরিমা তার যে মাধুর্য সেইবিল যাতে আমার পরবর্তী প্রজন্মবিলাকেও যাতে চর্চা করে থাকবে পড়ে সেইবিল সম্পর্কে যাতে সজাগ হয় তেনেকে একটা উদ্দেশ্য রাখি বিশ্ব সংস্কৃত দিবস আনুষ্ঠানিকভাবে একটা উদযাপনের প্রস্তুতি চলা হয়েছে 1989 চনতে। আমার বিশ্ববিদ্যালয়ও সংস্কৃত বিভাগের উদ্যোগত এই দিবসটি আজি উদযাপনের ব্যবস্থা করেছে, তার কারণে এটি প্রতিষ্ঠানুষ্ঠানের আয়োজন করা হয়েছে। আমার মতো আজি নির্দিষ্ট বক্তা হিসাবে আছে কটন কলেজের প্রাক্তন অধ্যাপক ডক্টর সুরেশ চন্দ্র বৰাজী। তেখেতে সংস্কৃত মহত্ব আর প্রাসঙ্গিকতা সম্পর্কে আমার আগে এটি বক্তব্য উপস্থাপন করব। ব্যক্তিগত কারণত মই এখন সেমিনারত বিশ্ববিদ্যালয়ের বাইরে যাবলগীয়া হওয়ার কারণে আজি এই বক্তৃতানুষ্ঠানটি উপভোগ করার পর নিজকে বঞ্চিত অনুভব করছো, কিন্তু আপনার যখন আজি এই বক্তৃতানুষ্ঠানটি উপস্থিত আছে তেওঁলোকে নিশ্চয় সংস্কৃত ভাষাটির যে গুণ গরিমা তার যে প্রকাশিতা শক্তি তার যে মাধুর্য তার যে শ্রুতির মধুরতা এই আটাইবিলাক সম্পর্কে আপনাদের উপস্থাপন করব। মই বক্তৃতানুষ্ঠানটি আপনাদের উপভোগ্য হব বলে যাই আপনার আটাইকে পুনর্বার টিভি নির্বাচন জানাই মই মোৰ বক্তব্য ইয়াতে সামৰিছো। ধন্যবাদ। সন্মানীয় উপাচার্য মহোদয় তেখেতৰ আদৰণি ভাষণৰ বাবে ধন্যবাদ জানাইছো। অধ্যাপক ডক্টৰ সুৰেশ চন্দ্ৰ বৰাদেৱে কটন মহাবিদ্যালয়ৰ পৰা সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপক হিচাপে
2014 চনত অৱসৰ গ্ৰহণ কৰাৰ পিছত 1919 বৰ্ষৰ পৰা 2021 বৰ্ষলৈকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ 2021 চনৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ শংকৰদেৱ অধ্যয়ন বিভাগৰ মুৰব্বী অধ্যাপকৰ পদত আছিল আৰু বৰ্তমান এই বিভাগৰে গৱেষণা গুৰুৰূপে কৰ্মৰত হৈ আছে। তেখেতৰ তত্ত্বাৱধানত বিভিন্নজনে এতিয়ালৈকে PhD ডিগ্ৰী লাভ কৰিছে আৰু বিভিন্নজনে এতিয়াও গৱেষণা কাম কৰি আছে। উত্তৰ পূব ভাৰতৰ ধৰ্ম সাহিত্য আৰু সংস্কৃতিৰ সৰ্ববৃহৎ অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সাহিত্য শাখা সমিতিৰ সক্ৰিয় সদস্যৰূপে অধ্যাপক বৰাদেৱ সুদীৰ্ঘকাল জড়িত হৈ আছে আৰু 2019ৰ পৰা 20 বছৰৰ বাবে তেখেতে সংঘৰ সাহিত্য শাখা সমিতিৰ সভাপতিৰূপে কাৰ্যনিৰ্বাহ কৰে। বৰ্তমান তেখেতে সংঘৰ সংস্কৃতি শাখা সমিতিৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু এতিয়া বৰ্তমানে তেখেতে শ্ৰীমন্ত শংকৰদেৱ বিৰচিত শ্ৰীমদ ভাগৱতৰ প্ৰথম আৰু দ্বিতীয় স্কন্ধৰ ইংৰাজী সংস্কৰণৰ সম্পাদনাৰ কামত নিয়োজিত হৈ আছে আৰু নিয়মিতভাৱে তেখেতে বিভিন্ন গৱেষণা পত্ৰ লিখি আছে, প্ৰকাশিত হৈ আছে। আজি তেখেত আমাৰ মাজত আছে, আমি নথৈ আনন্দিত আৰু ছাৰক তেখেতৰ আজি বক্তৃতা দিবলৈ আমি অনুৰোধ জনাইছোঁ। ওম সৰ্বেভ্য সৰ্বেভ্যস্য নমো নমঃ। জন্মাদ্যস্য যতুন্নয়াদিতরতশ্চর্থেস্যভিজ্ঞঃ স্বরাত্ তেনে ব্রহ্মহৃদা য আদিকবয়ে মিহন্তি যত সূরয়ঃ তেজো বাণীমৃদং যথা বিনিময়ো यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে আয়োজন কৰা বিশ্ব সংস্কৃত দিবস উপলক্ষে এই বক্তৃতা অনুষ্ঠানত আজি মোৰ সন্মুখত বিৰাজমান এই বিশ্ববিদ্যালয়ৰ সন্মানীয় অধ্যাপকসকল, গৱেষকসকল আৰু ছাত্ৰ ছাত্ৰীসকল তথা কৰ্মচাৰীসকল, প্ৰথমে মই আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি এই পবিত্ৰ বিশ্ব সংস্কৃত দিৱসৰ অৱসৰত দুআষাৰ ক'বৰ কাৰণে আপোনালোকে মোক যি সুবিধা দিলে তাৰ কাৰণে মই সকলোৰে ওচৰত কৃতজ্ঞ। আজি যি এটা মহৎ উদ্দেশ্য লৈ আপোনালোকে এই অনুষ্ঠানটো আয়োজন কৰিছে তাৰ অংশীদাৰ হ'বলৈ পাই মই ভাল পাইছোঁ, নিজকে জড়িত কৰিবলৈ পাই ভাল পাইছোঁ আৰু আমাৰ আলোচ্য বিষয়ৰ ফালে আগবাঢ়িছোঁ। অমৃতং মধুৰং সম্যক সংস্কৃতং হি ততোধিকম দেৱভোগ্যমিদং তস্মাৎ দেৱভাষেতি কথ্যতে ন জানি বিদ্যতে কিং ইয়াত মাধুৰ্যমত্ব সংস্কৃতে সৰ্বদৈৱ সমুন্নতা য়েন বৈদেশিকা বয়ম। এয়া কোনো ভাৰতীয় মানুহৰ কথা নহয়, বিখ্যাত ইংৰাজ বেদজ্ঞ পণ্ডিত হৰেশ হেমন উইলছনদেৱে সংস্কৃত প্ৰশস্তিৰে আমি অনুষ্ঠানৰ বা এই আয়োজনৰ পাতনি মেলিবলৈ বিচাৰিছোঁ। শ্লোক দুটিৰ অৰ্থ হৈছে, অমৃত প্ৰকৃততে মধুৰ কিন্তু সংস্কৃত তাতকৈ মধুৰ, দেৱতাসকলেও ব্যৱহাৰ কৰে ভাষাক দেৱভাষা বুলি কোৱা হয়। তদুপৰি তেখেতে কৈছে, সংস্কৃতত কি মাধুৰ্য আছে নাজানো, যাৰ পৰা আমি বিদেশীসকলো বিপুলভাৱে উপকৃত হৈছে। এতিয়া সংস্কৃত মানেনো কি? সম উপসৰ্গৰ লগত ক্ৰি ধাতু আৰু ত প্ৰত্যয় যোগ দিলে সংস্কৃত শব্দটো হয়। মহান বৈয়াকৰণ পাণিনিৰ নাম আপোনালোকে নিশ্চয় শুনিছে, তেখেতে এই ভাষাটোক সংস্কৃত কৰিছিল, সেইকাৰণে ইয়াক সংস্কৃত মানে সংস্কাৰ সাধন কৰিছিল, ৰিফাইন লেংগুৱেজ, গতিকে সেইকাৰণে ইয়াক সংস্কৃত বুলি কোৱা হয়। এতিয়া সংস্কৃত ভাষাৰ যিখন প্ৰথম ব্যাকৰণ আপোনালোকে নিশ্চয় জানে, অষ্টাধ্যায়ী, এই অষ্টাধ্যায়ী গ্ৰন্থখনত ভাষাটোক তেখেতে কি কৰিলে, শৃংখলিত কৰিলে।
আৰু সংস্কৃত ভাষা আমি প্ৰথমতে বহুলভাৱে দুটা ভাগত ভাগ কৰিব পাৰি, এই কথাটো আমি কোৱা কথা নহয়। মহামতী পদ্মঞ্জলীয়ে কৈছিল, পদ্মঞ্জলী দুজন আছিল বোধহয় আপোনালোকে জানে, এজন হ'ল যোগশাস্ত্ৰবিদ পতঞ্জলী, আন এজন আছিল ব্যাকৰণ পতঞ্জলী। পাণিনি ব্যাকৰণৰ যি মহাভাষ্য লিখিছিল তেখেতৰ নাম পতঞ্জলী। তেখেতে সংস্কৃত ভাষাটোক দুটা ভাগত ভাগ কৰিছে। তেখেতে কৈছে অতৰ শব্দানুশাসনম, যে শব্দৰ অনুশাসন অৰ্থাৎ ব্যাকৰণ শাস্ত্ৰ। কে শব্দ, শব্দনো কি? তেখেতে কৈছে বৈদিকা তথা লৌকিকা, মানে শব্দ দুবিধ, এবিধ হ'ল বৈদিক, এবিধ লৌকিক। গতিকে সেই দৃষ্টিত সংস্কৃতক আমি দুটা স্তৰত পাওঁ, বৈদিক আৰু লৌকিক। কিন্তু ব্যৱহাৰিক দৃষ্টিত যদি আমি চাওঁ তেতিয়াহ'লে সংস্কৃতৰ আমি কেইবাটাও স্তৰ দেখোঁ, যেনে পাঁচটা স্তৰ দেখোঁ আচলতে। এটা হৈছে গতিকে আমি পাঁচটা যি স্তৰ দেখিছোঁ সেয়া হৈছে প্ৰাক বৈদিক সংস্কৃত অৰ্থাৎ বৈদিক যুগৰ আগৰ বৈদিক সংস্কৃত, তাৰপিছত বৈদিক উত্তৰ সংস্কৃত বৈদিক যুগৰ পিছৰ, তাৰপিছত আহি লৌকিক সংস্কৃত আৰু আধুনিক সংস্কৃত। আমি আধুনিক সংস্কৃতৰ কথা আলোচনা নকৰোঁ, প্ৰথমকেইটাৰ বিষয়ে অলপ ক'বলৈ বিচাৰিছোঁ। এতিয়া বৈদিক সংস্কৃত বুলি কোৱাৰ লগে লগে আমি ঋগ্বেদৰ কথাই প্ৰথমলৈ আহে। আপোনালোকে নিশ্চয় জানে যে বেদ চাৰিখন আমি আলোচনা কৰিম, আৰু ঋগ্বেদ হৈছে কেৱল ভাৰতৰ নহয় সমগ্ৰ বিশ্বৰ প্ৰথম সাহিত্য গীতটো। আৰু আপোনালোকে আৰু এটা কথা জানে বোধহয় যে সাহিত্য আৰম্ভ হৈছিল কিন্তু কবিতাৰে। গতিকে ঋগ্বেদ বুলি যিখন গ্ৰন্থ আমি পাইছোঁ, উই আৰ লাকি এনাফ, আমি ভাগ্যৱান যে প্ৰথম সাহিত্য ঋগ্বেদ আমি ভাৰতবৰ্ষত পাইছোঁ। আৰ্য ঋষিমুনিসকলৰ যি প্ৰকৃষ্ট জ্ঞান, চিন্তা, চেতনা সকলো থুপ খাই আছে বেদত, সেইখিনি কথা আমি আলোচনা কৰিম। এতিয়া ঋগ্বেদ যে প্ৰথম সাহিত্য, এই সাহিত্য যে ৰচনা হ'ল তাৰ পৰা আৰম্ভ কৰি যিটো মানে বৈদিক যুগৰ সংস্কৃত, তাৰ পূৰ্বৰ যিটো সংস্কৃত সেয়া হৈছে প্ৰাক বৈদিক সংস্কৃত। তাৰমানে ঋগ্বেদ ৰচনা হোৱাৰ আগতেও সংস্কৃত নিশ্চয় আছিল, মানে হঠাতে ঋগ্বেদখন ৰচনা হোৱা নাই, তাৰ আগতেও আছিল। গতিকে সেই ভাষাটোক লৈ বৈদিক সংস্কৃত আৰম্ভ হৈছে আৰু ঋগ্বেদ হৈছে প্ৰথম সাহিত্য। আৰু তাৰ আগতে যি সাহিত্য আছিল সেয়া এতিয়াও গৱেষণাৰ বিষয়। আৰু বৈদিক সাহিত্য বুলি ক'লে মই আগতে কৈছোঁ ঋগ্বেদ, সামবেদ, যজুৰ্বেদ, অথৰ্ববেদ, এই চাৰিবেদ আছে। আকৌ বেদক চাৰিটা ভাগত ভাগ কৰা হৈছে, মন্ত্ৰ বা সংহিতা, তাৰপিছত আহিল ব্ৰাহ্মণ গ্ৰন্থ, তাৰপিছত আহিল আৰণ্যক, আৰু চতুৰ্থ হ'ল উপনিষদ। গতিকে বিশাল সাহিত্য, বৈদিক সাহিত্য। আৰু এই বেদসমূহ সম্যকভাৱে বুজিবৰ কাৰণে ছখন বেদাংগ ৰচনা হৈছিল, শিক্ষা, কল্প, জ্যোতিষ, নিৰুক্ত, ব্যাকৰণ আৰু ছন্দ। আপোনালোকে বোধহয় জানে যে বেদখিনি পঢ়িবৰ কাৰণে যিখন প্ৰথমতে কমেণ্টেৰি বা টীকা বা ভাষ্য প্ৰণয়ন কৰা হৈছিল এইখন হ'ল যাজকৰ নিৰুক্ত শাস্ত্ৰ, নিৰুক্ত বুলি কয়। তাৰপিছত বেদসমূহৰ লগতে চৌত্ৰসূত্ৰ, গীৰ্জসূত্ৰ, ধৰ্মসূত্ৰ, এইবিলাকো কিন্তু বৈদিক বিধি বিধান সম্বলিত গ্ৰন্থ। এই বৈদিক সাহিত্যসমূহৰ ভাষা তুলনামূলকভাৱে কিন্তু শিথিল আছিল। পাণিনিয়ে অষ্টাধ্যায়ী গ্ৰন্থ ৰচনা কৰি ভাষাটোক কি কৰিলে, কঠোৰ নিয়ম শৃংখলৰ মাজেদি বান্ধিলে। ৰামায়ণৰ পৰা আৰম্ভ কৰি, বাল্মীকি কৃত যি ৰামায়ণ আছে তাৰ পৰা আৰম্ভ কৰি লৌকিক সংস্কৃতৰ এটা যুগ আৰম্ভ হ'ল। বেদব্যাস বিৰচিত মহাভাৰত, ওঠৰখন পুৰাণ, মহাপুৰাণ, ওঠৰখন উপপুৰাণ, মনুস্মৃতি প্ৰভৃতি স্মৃতিশাস্ত্ৰ আছে, ছখন আস্তিক দৰ্শন। আস্তিক দৰ্শনৰ নাম আপোনালোকে নিশ্চয় জানে, সাংখ্য, যোগ, ন্যায়, বৈশেষিক, তাৰপিছত পূৰ্বমীমাংসা, উত্তৰমীমাংসা বা বেদান্ত, আস্তিক দৰ্শন। নাস্তিক দৰ্শন যেনেকৈ আছে বৌদ্ধ, জৈন, চাৰ্বাক। আপোনালোকে বোধহয় এটা কথা জানে, চাৰ্বাক যিটো দৰ্শন এইটো ইণ্ডিয়ান মেটেৰিয়েলিজিম, মানে ভাৰতীয় বস্তুবাদ। আমি সাধাৰণতে ভাবোঁ যে বস্তুবাদটো পাশ্চাত্য বস্তু, সেইটো ভবাটো অশুদ্ধ নহয়, কিন্তু বস্তুবাদটো ভাৰতবৰ্ষতে আছিল, চাৰ্বাক নামৰ এজন মুনিয়ে প্ৰতিষ্ঠা কৰিছিল। আৰু আন কিছুমানৰ মতে বৃহস্পতি হৈছে চাৰ্বাক দৰ্শনৰ প্ৰণেতা, মেটেৰিয়েলিজিম যিটো ইণ্ডিয়ান মেটেৰিয়েলিজিম, চাৰ্বাক। বৌদ্ধ, জৈন, এইখিনি কথা আপোনালোকে জানে। গতিকে ছখন নাস্তিক দৰ্শন, ছখন নাস্তিক দৰ্শন আছে, মুঠতে নখন মূল দৰ্শন ভাৰতবৰ্ষত আছে। তাৰ কিন্তু আস্তিক দৰ্শনসমূহৰ মূল উৎস হৈছে বেদ। ইয়াৰ পিছত বৈদিক সাহিত্যৰ পিছত মই যে ইতিমধ্যে ক'লোঁ বেদ ব্যাস বিৰচিত
আৰু এটা ডাঙৰ কথা হ'ল যে ব্যাসদেৱে বেদখিনি কি কৰিলে সংকলন কৰিলে। ব্যাস শব্দটোৰ অৰ্থ আপোনালোকে জানিলে আচৰিত হ'ব। ব্যাস যে আমি আকৌ এনেকৈ বৃত্ত এটা আপোনাৰ নাই, বৃত্তৰ মাজেদি এডাল মাজেদি ৰেখা এডাল জানো, সেই ৰেখাডালে কি কৰে বাৰু ব্যাসটোক দুভাগ কৰে, হয়নে নহয়? দুভাগ যে কৰে ব্যাসাৰ্ধ বুলি কয়। বৃত্ত যে দুভাগ কৰে সেই ব্যাসডালে দুটা কাম কৰে। কি কৰে? বৃত্তৰ দুটা পৰিধিক লগ লগায়, ওপৰৰ তলৰ দুটা বিন্দু লগ লগায়, পৰিধিৰ দুটা বিন্দু লগ লগায়। কিন্তু ব্যাসে আৰু এটা কাম কৰে, দুভাগ কৰে মানে খণ্ড বিখণ্ড কৰে। ব্যাস মানে সম্পাদক। সম্পাদকৰ কাম কি? আমি দেখিছোঁ বিভিন্ন আলোচনী সম্পাদকে কি কৰে, বিভিন্ন গ্ৰন্থৰ সম্পাদকে একেটা কামেই কৰে, কিন্তু কি কৰে মানে বস্তুখিনি লগ লগায় আৰু ভাগ কৰে। যেনেকৈ আপোনালোকৰ যদি ইয়াত এখন মেগাজিন জাৰ্নেল যদি আলোচনা মানে উলিয়াই, আলোচনীখন যদি উলিয়াই, তাত সম্পাদকে কি কৰে, তাত সংগৃহীত যিখিনি বস্তু যেনেকৈ গল্প, প্ৰবন্ধ, উপন্যাস গোটেইখিনি কি কৰে, প্ৰথমতে সংগ্ৰহ কৰে, তাৰপিছত ভাগ ভাগ কৰে। সম্পাদকৰ কাম হ'ল সেইটো। গতিকে ব্যাস বোলা যিটো শব্দ সেইটো আমি শুনিছিলোঁ, আমাক শিক্ষা দিয়া হৈছিল তেনেকৈ বিদ্যালয়ত। ব্যাস মানে সম্পাদক। সম্পাদকৰ কাম হ'ল কি, লগ লগোৱা আৰু ভাগ ভাগ কৰা। কিন্তু তাৰ ভিতৰত যিজন প্ৰধান ব্যাস তেখেত আছিল কৃষ্ণ দ্বৈপায়ন। কৃষ্ণ দ্বৈপায়নে কি কৰিলে, চাৰি বেদ কি কৰিলে, তেখেতে সংকলন কৰিলে। আগতে বেদবিলাক সিঁচৰতি হৈ আছিল, কিন্তু সেই একেজন বেদব্যাসে কি কৰিলে, মহাভাৰত প্ৰণয়ন কৰিলে। মহাভাৰতৰ লগতে তাৰ এটা কমপ্লিমেণ্টাৰী অৰ্থাৎ তাৰ পৰিপূৰক এখন গ্ৰন্থ আছে হৰিবংশ, এইখিনিও ৰচনা কৰিছে। অষ্টাদশ পুৰাণ, অষ্টাদশ পুৰাণ আছে, যেনেকৈ বিষ্ণু পুৰাণ আছে, ব্ৰহ্ম বৈবৰ্ত পুৰাণ আছে, গৰুড় পুৰাণ আছে, ভাগৱত পুৰাণ আছে, ইত্যাদি অষ্টাদশ মহাপুৰাণ আছে। কালিকা পুৰাণ, অসমতে কালিকা পুৰাণ ৰচনা হৈছিল, সেইখন কিন্তু উপপুৰাণ। ওঠৰখন পুৰাণ, ওঠৰখন উপপুৰাণ, এইখিনি হ'ল লৌকিক সংস্কৃত যুগৰ সাহিত্য, ৰামায়ণৰ পৰা আৰম্ভ কৰি। তাৰপিছত আহিল মনুস্মৃতি প্ৰভৃতি বিভিন্ন স্মৃতিশাস্ত্ৰ। ছশ নাস্তিক দৰ্শনৰ কথা ক'লোঁ, নাস্তিক দৰ্শনৰ কথা উল্লেখ কৰা হ'ল। তাৰপিছত আহিল যিটো লৌকিক সংস্কৃত যুগৰ যিটো প্ৰকৃত, আমি যাক লৌকিক সংস্কৃত বুলি কওঁ, লৌকিক সংস্কৃত সাহিত্য। তাৰ ভিতৰত মহাকবি ভাষৰ তেৰখন নাটক, যাক ভাষ নাটকত চক্ৰ বুলি কয়। তাৰপিছত আহিল কালিদাসৰ, মহাকবি কালিদাসৰ গ্ৰন্থ, অশ্বঘোষৰ কাব্য, কালিদাস প্ৰমুখ্যে মহাকবিসকলে প্ৰণয়ন কৰা যিখিনি মহাকাব্য আছিল, যেনেকৈ ৰঘুবংশম, কুমাৰ অসম্ভৱম, খণ্ডকাব্য যেনেকৈ কালিদাসৰে ঋতুসংহাৰম, মেঘদূতম। তাৰপিছত আহিল কথাকাব্য, যেনেকৈ মানভত্তৰ হৰ্ষচৰিতম, তাৰপিছত কাদম্বৰী, এইবিলাক ঐতিহাসিক কাব্য। হৰ্ষচৰিতক ঐতিহাসিক কাব্য বুলি কওঁ, ঐতিহাসিক কাব্য আৰু আছে, যেনেকৈ কলহনৰ ৰাজতৰংগিনী। এনেকৈ বহুত গ্ৰন্থ আছে, পঞ্চতন্ত্ৰ আছে, হিতুপদেশ আছে, এইবিলাক হ'ল উপদেশমূলক গ্ৰন্থ, য'ত বিভিন্ন জীৱ জন্তুৰ আখ্যান উপাখ্যান কাহিনীবিলাকৰ যোগেদি আমাক মানুহকে উপদেশ দিয়া হৈছে। এই সকলোখিনি সামৰি বিশাল সাহিত্যৰাজি সংস্কৃত, বৌলৌকিক সংস্কৃত সাহিত্যৰ অন্তৰ্গত। ঠিক আছে, এতিয়া ইয়াৰ পিছত আহিল সংস্কৃত সাহিত্যৰ এতিয়া আমি সংস্কৃতৰ মহত্বৰ বৈশিষ্ট্য, যিটো আমাৰ মূল বস্তু, আমি অকণমান ভূমিকা দাঙি ধৰিলোঁ, এতিয়া মূল বস্তুলৈ আহিবলৈ বিচাৰিছোঁ, মূল কথাখিনিলৈ। এই সাহিত্যৰাজিৰ কিছুমান অসামান্য গুণৰ কথা আমি উল্লেখ কৰিব খুজিছোঁ। গতিকে সংস্কৃত বুলিলে প্ৰথম বেদৰ কথা আহে, বেদৰ কথা উল্লেখ কৰা হৈছে। বেদ শব্দটিৰ অৰ্থনো কি? বেদ জ্ঞানে, বেদ ধাতুৰ পৰা, ধাতু মানে হ'ল ভাৰ্বেল ৰূপ, বেদ শব্দটোৰ অৰ্থ হ'ল কি, বেদ ধাতুৰ পৰা আহিছে, বেদ মানে জনা, টু নো। ভাৰতীয় আৰ্যসকলৰ যিখিনি চিন্তা চেতনা, ধ্যান ধাৰণা, দাৰ্শনিক যিখিনি তেখেতসকলৰ অনুভৱ আছিল, ধৰ্ম দৰ্শন, শিক্ষা সংস্কৃতি, জীৱন প্ৰণালী, আনকি ব্যৱহাৰিক জ্ঞান, এই সকলো সমাৱিষ্ট হৈছে বেদত, আৰু সেইখিনি ক্ৰম বিকশিত ৰূপত আছে। আনহাতে সামবেদ আকৌ ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ প্ৰথম নিদৰ্শন। এইটো খুব গুৰুত্বপূৰ্ণ কথা যে আমাৰ শাস্ত্ৰীয় সংগীতৰ মূল উৎসটো কিন্তু সামবেদত পাইছোঁ। বেদকেইখনত ভাৰতীয় দৰ্শন সম্প্ৰদায়সমূহৰ বীজ নিহিত হৈ আছে, আগতে উল্লেখ কৰা হ'ল। আৰু এই বেদৰে সাৰভাগৰ নাম হৈছে উপনিষদ, যাৰ অন্য এটা নাম আছে হৈছে বেদান্ত। বেদৰ অন্ত মানে অন্তত, শেষত লিখা।
তাৰমানে বেদৰ যিখিনি মূল বস্তু সেইখিনি উপনিষদত আছে তাৰমানে আৰ্য ঋষিসকলৰ যিখিনি ধ্যান ধাৰণা এইখিনি পৰিপক্ক অৱস্থা আমি ক'ত পাওঁ উপনিষদ গ্ৰন্থসমূহত পাওঁ মূল উপনিষদ কিন্তু 108খন তাৰ ভিতৰত কেইখনমানৰ টীকা ভাষ্য লিখিছে শংকৰাচাৰ্যই আৰু আমাৰ আমি সকলোৱে জানো প্ৰাক্তন ৰাষ্ট্ৰপতি সৰ্বপল্লী ৰাধাকৃষ্ণন তেখেতে উপনিষদসমূহৰ আলোচনা কৰিছে আৰু তেখেতে উপনিষদসমূহ ভালদৰে বুজিছে তেখেত দাৰ্শনিক আছিল মহান দাৰ্শনিক এহাত ৰাজনৈতিক অন্যহাতে দাৰ্শনিক তেখেতৰ দুটা পৰিচয় গতিকে তেখেতে উপনিষদসমূহৰ বিষয়ত আলোচনা কৰিছে এটা আপোনালোকে জানে এতিয়া বেদৰ যি বিষয়বস্তু তাৰ গুৰুত্বপূৰ্ণ আৰু আমাৰ শিক্ষণীয় দিশ আমাৰ কাৰণে তাৰ বিষয়ে মই ক'বলৈ বিচাৰিছোঁ প্ৰকৃতিৰ বিভিন্ন অভিব্যক্তিৰ ওপৰত দেৱত্ব আৰোপ কৰাৰ ফলতহে ইন্দ্ৰ অগ্নি আদি দেৱতাৰ সৃষ্টি হ'ল যেনেকৈ তেখেতসকলে যেতিয়া দেখিলে মানে যেতিয়া দেখিলে যে অগ্নি ইন্দ্ৰ এইবিলাক আচলতে আমি যে কৈছোঁ দেৱতা দেৱ দেউতনা দুটন বুলি কৈছে দুটন অৰ্থাৎ প্ৰাকৃতিক বস্তুতে দেৱসত্ব আৰোপ কৰা হৈছে ডি ফাইভ এণ্ড আইডেণ্টিফাইড এজ গড এইটোৱে মূল কথা আৰু সেই দেৱতাসকলৰ কাৰণে তেখেত দেৱতাসকলৰ প্ৰতি বা সেই প্ৰাকৃতিক অভিব্যক্তিবিলাকৰ প্ৰতি যেনেকৈ ইন্দ্ৰ সূৰ্য এইবিলাকৰ অন্তৰালত মানে সেই দেৱতাসকল যে সৃষ্টি হ'ল সেইসকলক দুটা কথাৰ কাৰণে ভয় আৰু ভক্তিৰ ফলত কি হ'ল ধৰ্মৰ সৃষ্টি হৈছে স্তুতি আৰু যাগ যজ্ঞ এইদৰে অনুমোদিত হ'ল আৰু অনুষ্ঠিত হ'ল কিন্তু ঋগবেদৰে শেষত আমি দেখিছোঁ বিশেষকৈ পুৰুষ সূক্তত বহু দেৱতাৰ ঠাইত এক দেৱতাবাদ প্ৰতিষ্ঠিত হৈছে ঋগবেদতে আৰু একেশ্বৰবাদ ঋগবেদতে প্ৰতিষ্ঠা হৈছে তাত কোৱা হৈছিলে এক অংশত বিপ্ৰা বহুধা বদন্তি এক অংশত বিপ্ৰা বহুধা বদন্তি অগ্নি য়মং মাতৰে শ্ৰাণ মাহু অৰ্থাৎ একেটা সৎ পদাৰ্থ অৰ্থাৎ একেই সত্যকে বিপ্ৰ অৰ্থাৎ বেদজ্ঞসকলে বিভিন্ন নামেৰে নামকৰণ কৰে যেনেকৈ অগ্নি বুলি কয় কেতিয়াবা যম বুলি কয় বায়ু বুলি কয় কিন্তু বস্তু বা সত্য আচলতে এটাহে এইদৰে সেই সত্যস্বৰূপ যি পৰমাত্মা এই পৰমাত্মাৰে সুকীয়া সুকীয়া নামহে আচলতে বেদান্তৰ উপনিষদত সেই পৰমাত্মাকে ব্ৰহ্ম অভিধাৰে নিৰ্দিষ্ট কৰি সেই ব্ৰহ্ম প্ৰাপ্তিয়ে বা ব্ৰহ্মক উপলব্ধি কৰাটোৱেই আমাৰ জীৱনৰ মূল লক্ষ্য এইটো স্থিৰ কৰা হ'ল বেদান্ত বা উপনিষদত আচলতে সেই ব্ৰহ্ম ব্ৰহ্মনো ক'ত আছে ডিংহনা ব্ৰহ্ম ডিংহন ডিংহন মানে একেটা মূল তত্ত্বই কি কৰিলে নিজকে বিস্তাৰিত কৰিলে এক্সপাণ্ড কৰিলে ডিংহন ডিংহন শব্দ অৰ্থ হ'ল এইটো মানে বিস্তাৰিত কৰিলে গতিকে এক ঈশ্বৰে কি কৰিলে নিজকে বিস্তাৰিত কৰি জগতখন সৃষ্টি কৰিলে সেইটো মুণ্ডক উপনিষদত খুব সুন্দৰকৈ কোৱা হৈছে যে এটা মকৰাই কি কৰে মকৰা এটাই কি কৰে নিজৰ মুখৰ পৰা লেলাটি উলিয়াই পেলাই এখন জালৰ সৃষ্টি কৰে এই জালত নিজে সোমাই যায় ব্ৰহ্মই কি কৰিলে মায়াৰ যোগেদি জগতখন সৃষ্টি কৰি নিজে তাত সোমাই দিলে ইমান এটা সুন্দৰ উপমা দিছে মুণ্ডক নামৰ উপনিষদত সি যি কি নহওক এই ব্ৰহ্মই হৈছে গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ কাৰণ আল্টিমেট ৰিয়েলিটি গতিকে সেই ব্ৰহ্মক আমি উপলব্ধি কৰিব লাগিব তাৰমানে আমাৰ পৰিচয়টো কি আমাৰ পৰিচয় হ'ল যে আমি সেই ব্ৰহ্মৰে অংশ গতিকে বেদান্তৰ মূল প্ৰতিপাদ্য বিষয় হ'ল ব্ৰহ্মাত্মৈক্যত্ব প্ৰতিপাদনম ব্ৰহ্ম আৰু আত্মা যে অভিন্ন আমাৰ ভিতৰত যি পৰম সত্তা আছে আমাৰ ভিতৰত যিটো বস্তু আছে যিটো বস্তু আমাক জীয়াই ৰাখিছে সেইটো চৈতন্য সত্তা এই চৈতন্য সত্তাটোন কেনেকুৱা সৎ চিত আনন্দ সৎ মানে যিটো আছে তাক সত্য বুলি কয় আৰু সেইটো কেনেকুৱা চিত মানে চৈতন্য কনচিয়াছনেছ আনন্দ ব্লিছফুল ব্লিছফুলনেছ গতিকে ব্ৰহ্মৰ লক্ষণ হ'ল সৎ চিত আনন্দ আৰু সেই সৎ চিত আনন্দ যি ব্ৰহ্ম আপোনাৰ মোৰ প্ৰত্যেকৰ হৃদয়ত আত্মাৰূপে বিৰাজ কৰিছে গতিকে সেই ব্ৰহ্ম আৰু আত্মাৰ যিটো অভিন্নতা এইটো প্ৰতিষ্ঠা কৰাটো হৈছে বেদান্তৰ মূল বস্তু সেইকাৰণে কোৱা হ'ল যে আত্মানং বিধি আমাক উপদেশ দিছে যে নিজক জানা নিজক কি বুলি জানিম নিজক আমি সেই পৰমাত্মা বুলি জানিব লাগিব নিজেই যে সেই পৰম ব্ৰহ্মৰ লগত আমি যে এক এই বুলিহে জানিব লাগে এইটো বেদান্তই কৈছে
গতিকে বেদান্তৰ বিভিন্ন মহাবাক্য আছে আছে যেনেকৈ অহং ব্ৰহ্মাস্মি ময়ি ব্ৰহ্ম তত তমসি তত মানে সেই ব্ৰহ্মত্বম তুমিয়ে সেই ব্ৰহ্ম বেদান্তত আছে মহাবাক্য অয়ম আত্মা ব্ৰহ্ম আপোনাৰ মোৰ ভিতৰত যি আত্মা আছে সেই আত্মা ব্ৰহ্মই এনে মহাবাক্যৰ যোগেদি আমি যে পৰমেশ্বৰৰ শক্তিৰে শক্তিমান এই কথা নিশ্চিতভাৱে বেদান্তৰ প্ৰতিষ্ঠা কৰিলে উপনিষদৰ সেই মহৎ বাণী নো ডাইছেল্ফ এইটো অকল আমাৰ বাণী নহয় আপুনি যদি গ্ৰীক দৰ্শন যদি অধ্যয়ন কৰে তাতো দেখিব নো ডাইছেল্ফ তাতো কিন্তু একেটাই কথা আছে আমাৰ মাজত থকা যি ঐশী শক্তি এই ঐশী শক্তিক আমি যদি প্ৰকৃততে জাগ্ৰত কৰিব পাৰোঁ তেতিয়াহে আমি জীৱনত প্ৰকৃত উৎকৰ্ষ লাভ কৰিব পাৰোঁ আৰু বৰ্তমান শিক্ষা ব্যৱস্থাই কিন্তু সেইটোৱে কৈছে যে আপোনাৰ ভিতৰত যি ঐশী শক্তি আছে যি পৰম শক্তি আছে সেইটো জাগৃত কৰিব লাগে সংস্কৃত সাহিত্যই মনুষ্য জীৱন যে ইটৰ পানীতকৈ পৃথক এই কথা স্পষ্টভাৱে প্ৰতিপাদন কৰিছে আৰু সেই কথা ক'বৰ কাৰণে এটা সুন্দৰ শ্লোক দিছে আহাৰ নিদ্ৰা ভয় মৈথনঞ্চ সামান্যমেতত পশুভিৰ নৰাণম ধৰ্মো হি তেষাম অধিকো বিশেষ ধৰ্মী নহীনাহ পশুভিহি সমানাহ অৰ্থাৎ আহাৰ নিদ্ৰা আহাৰ মানে আমি জানো আমি যে আহাৰ গ্ৰহণ কৰোঁ নিদ্ৰা টোপনি ভয় ভয় মানে অন্যান্য যিবিলাক আমাৰ অনুভূতি আছে ভয় ৰাগ ক্ৰোধ এইবিলাক তাৰপিছত মৈথুন মানে আমাৰ স্ত্ৰী পুৰুষৰ সম্ভোগ এইবিলাক এইবিলাক আমাৰ আছে মৈথুনঞ্চ আহাৰ নিদ্ৰা ভয় মৈথুন মৈথুনঞ্চ সামান্যমেতত পশুভিৰ নৰাণাম পশুবিলাকৰ লগত আমাৰ এইবিলাক ক্ষেত্ৰত পাৰ্থক্য নাই পশুৱেও শুৱে পশুৱেও খাদ্য গ্ৰহণ কৰে পশু মৈথুন বা সম্ভোগ কৰে এইবিলাক পশুৰ লগত আমাৰ কিন্তু এইবিলাক বিষয়ত কোনো পাৰ্থক্য নাই এটা পাৰ্থক্য কৰে এটা বস্তুৱে পশুবিলাকৰ লগত আমাৰ পাৰ্থক্য হ'ল কি আমি চিন্তা শক্তি কৰিব পাৰোঁ আমাৰ চিন্তা শক্তি আছে আৰু এই চিন্তা শক্তিৰ যোগেদিহে ধৰ্মটো সৃষ্টি হৈছে ধৰ্ম মানে নেকি এইটোত কৰ্তব্যম এইটো ন কৰ্তব্যম এইটো কৰিব লাগে এইটো নকৰিব নালাগে আমি ধৰ্ম মানে সাধাৰণতে কি বুজো মন্দিৰলৈ যাব লাগে পূজা ঘৰলৈ যাব লাগে সেইটো ঠিক আছে কিন্তু ধৰ্ম মানে আচল কথাটো হ'ল শাৰীৰিক মানসিক আধ্যাত্মিক উৎকৰ্ষৰ কাৰণে যিখিনি কাম কৰিব লাগে সেইখিনি ধৰ্ম ধৰ্ম মানে সেইটো আমি বিদ্যালয়ত পঢ়োঁতে আমাক এইখিনি কথা কৈছিল আমাৰ শ্ৰদ্ধেয় শিক্ষাগুৰু বাপচন্দ্ৰ মহন্তদেৱে কৈছিল ধৰ্ম মানে কৰ্তব্য আচলতে গতিকে কৰ্তব্য অকৰ্তব্য এইখিনি কথা মানুহে বিচাৰ কৰিব পাৰে পশুৱে কৰিব নোৱাৰে আৰু এই এনেকুৱা বিচাৰ বিবেচনা হ'ল উচ্চ চিন্তা শক্তি এই উচ্চ চিন্তা শক্তি মানুহৰ আছে অন্যৰ কিন্তু নাই সেইকাৰণে সংস্কৃতে সেইটো কথা কৈছে আমি মানুহ হিচাপে এই বিবেচনাটো আমাৰ প্ৰত্যেকৰে লাগিব গতিকে এনেকুৱা উচ্চ চিন্তা শক্তিৰ যোগেদিহে আমি উচ্চ চিন্তা সম্পন্ন এজন জীৱ হিচাপে মানুহ হিচাপে জীয়াই থাকিবলৈ সমাজত সমৰ্থ হ'ম গতিকে মানুহেই কেৱল কৃত্য আৰু অকৃত্যৰ বিবেচনা কৰি আত্ম উন্নতিৰ কাৰণে পালন কৰিবলগীয়া কৰ্মখিনি কৰে যাক আমি ধৰ্ম বুলি কওঁ আৰু এই ধৰ্ম পালনৰ যোগেদিহে শ্ৰেয় প্ৰাপ্তি হ'ব পাৰে অৱশ্যে সাংসাৰিক সুখভোগক বেদে বা সংস্কৃত সাহিত্যই কেতিয়াও আওকাণ কৰা নাই সেইকাৰণে বেদতে আমি পাইছোঁ সুখ শান্তি লাভৰ দুটা উপায় আছে শ্ৰেয়স্য প্ৰেয়স্য কঠোপনিষদত কোৱা হৈছে শ্ৰেয় মানেনো কি সাংসাৰিক সকলো দুখৰ পৰা মুক্তি লাভ কৰি পৰমেশ্বৰ প্ৰাপ্তিৰ কাৰণে যিখিনি উপায় তাক শ্ৰেয় বুলি কৈছে প্ৰেয় মানে হৈছে সাংসাৰিক সুখ ভোগৰ যিখিনি উপায় শ্ৰেয়ও লাগিব প্ৰেয়ও লাগিব কিন্তু বুদ্ধিমান লোকে কি কৰে এই দুটাৰ মাজত পাৰ্থক্য বিচাৰি পায় আৰু আত্মিক উৎকৰ্ষৰ বাবে অধিক মনোনিৱেশ কৰে বেদৰ এই শিক্ষা বেদৰ যোগেদি নহয় নিশ্চয় আজিও প্ৰাসংগিক এটা আদৰ্শ জীৱন যাপন কৰিবৰ কাৰণে মানুহক ভোগৰ লগত ত্যাগৰ প্ৰয়োজন আছে এই কথাটো সংস্কৃতত আমি বহুত ঠাইত বিচাৰি পাইছোঁ যেনেকৈ বৈদিক যুগৰ পৰা ত্যাগৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে যেনেকৈ ঈশ উপনিষদত আছে ঈশা বাচ্য উপনিষদ বুলিও কয় তাত কৈছে ওম ঈশা বাচ্যম ইদং সৰ্বং ইয়ৎ কিঞ্চ জগত্যাং জগত তেন ত্যাগ তেন ভুঞ্জিথা মা গৃঢ় কৈশচিত ধনম গোটেই জগত ঈশ্বৰে আৱৰি আছে গোটেই জগতত ঈশ্বৰেই পৰিব্যাপ্ত আমি যে সকলো দেখিছোঁ যিটো বস্তু দেখিছোঁ তাত ঈশ্বৰেই আছে আচলতে যদি নাই কি আছে তেনেহ'লে বেলেগ সত্যটো নাই সত্যটো এটাহে আছে ঈশ্বৰেই সৰ্বত্ৰ বিৰাজমান গতিকে কৈছে যে যত কিঞ্চ জগত্যান জগত এই জগতত যি বস্তু আপুনি দেখিছে সকলোতে ঈশ্বৰেই পৰিব্যাপ্ত হৈ আছে তেন তেন মানে সেইকাৰণে
ত্যাগতেন ভঞ্জিতা, আপনি ত্যাগ করব। ত্যাগ শব্দ দুটা অর্থ, ঈশ্বরের প্রতি অর্পণ করক। আমি আর ঈশ্বরটো দেখা নাই, ঈশ্বরটো অদৃশ্য, গতি মানুহলৈ ত্যাগ করক, মানুহক সমর্পণ করক। গতি এই ত্যাগের যে মনোভাব, ত্যাগতেন ভঞ্জিতা, ত্যাগ করেহে ভোগ করবা। মা হৃদয় কৈশিত ধনম, কারো ধনের প্রতি লোভ নকরিবা। কিন্তু আজি সমাজত কি হয়েছে, এটা এটা আমার ত্যাগ, সাধারণত মানুষ ত্যাগ কি মানে করে, খুব কম মানুষ ত্যাগ করে, দান মানুষই করে, আসলে করবেন। আর যনের দান আর ভোগ দুইটা থাকে, সেই ধন আসলে প্রকৃত ধন। আজি ভোগ প্রধান যে সমাজ, তার স্বার্থ খেতে চূড়ান্ত প্রতিযোগিতার কথা আমি জানো, ত্যাগের যোগেদিহে আসলে জীবন তো মহিয়ান করবেন। সেই শিক্ষা লাভ করবলে সংস্কৃত সাহিত্যর অধ্যয়ন লাগিব, নহলে আমি গম নাপাম যে ত্যাগের মহত্বটা কি। আর একটা কথা আপনাদের জানিব, আমি ইয়াতেই নহয়, মানে এখন কিতাব পড়ছো, থিঙ্ক এন্ড গ্রো রিচ, আপনাদের নিশ্চয় পাইছে, সেইবিল তেনকা গ্রন্থটো আছে যে আমার যে উপার্জন, উপার্জনের 10% কিন্তু আমি দান করব লাগে। প্রশ্ন হল দান করলে পয়সা থাকিব জানো, থাকিব, কইছে আপনি একদম দান দিয়ক, 10 গুণ আহিব, কিন্তু আমার বিশ্বাস তো নহয়, কেলে আমি অভ্যস্ত হওয়াই নাই নহয়। কিন্তু যিমান পারি আমার দানের একটা যে মনোবৃত্তি থাকিব লাগে, এই কথাটা সংস্কৃত সাহিত্যত কইছে। সে যি কি নহোক, এই প্রসঙ্গত আরো একটা কথা মনলে আহিছে যে সংস্কৃত সাহিত্যত ধর্ম, অর্থ, কাম, মোক্ষ, যা ভারতীয় যি জীবন আদর্শ, তাত এই চারি পুরুষার্থ সদায় প্রতিপাদিত হয়ে আছে। ধর্ম মানে হল করণীয় কর্ম, অর্থ মানে হল কি, অর্থ মানে অকল টাকা পয়সা নয়, আমাক জিয়াই থাকিব কারণে যেখানে সম্পদ লাগে, ঘর লাগে, দ্বার লাগে, গাড়ি লাগে, বাহন লাগে, এখানে লাগিব, ই সকলকে একেলগে অর্থ বলে কয়। কাম মানে হল অর্থর ব্যবহার, অর্থর যে আপনার উপযোগ, এটার নাম হল কাম, এনজয়মেন্ট। তারপর আহিল মোক্ষ, মোক্ষ মানে মুক্তি। এতিয়া সংস্কৃত সাহিত্য আমি যদি কাব্য পড়ো, আমি যদি নাটক পড়ো, আমি যিকোনো গ্রন্থই যদি পড়ো, এই চারিটা বস্তু যিকোনো একটা গুরুত্ব দিয়ে, কিন্তু মূল বস্তুটো হল মোক্ষ। কিন্তু মোক্ষ সর্বসাধারণত মানুষে নিবিচারে, মোক্ষ মানে মুক্তি, এই জীবনের জীবনটা এড়িয়ে থেকে যাবলে আমি নিবিচার। সেই কারণে সাধারণত ধর্ম, অর্থ, কাম তিনটাতে মানুষ গুরুত্ব দিয়ে, আর বুদ্ধিমান লোক সকলে, যখন সমাজের উৎকৃষ্ট লোক, তাদের মুক্তির কারণে চেষ্টা করে। সে যি কি নহোক, সংস্কৃত সাহিত্য যদি আমি অধ্যয়ন করো, ধর্ম, অর্থ, কাম, মোক্ষ, এই চারিটা পুরুষার্থর প্রতিপাদন আমি দেখবলে পাও। কত পাও? বেদর আরম্ভ করে রামায়ণ, মহাভারত, অষ্টাদশ পুরাণ, তার লৌকিক সাহিত্যর বিশাল ক্ষেত্র, যে মহাকবি কালিদাসের অভিজ্ঞান শকুন্তলম, ভগবতীর উত্তর রামচরিতম নাটক, কালিদাসের রঘুবংশম আছে, কুমারের শম্ভুবম আছে, ভারবী মহাকবি ভারবীর কীরাত অর্জুনম আছে, শ্রীহর্ষ নৈষচরিতম, মাঘর শিশুপালবধম, এইদরে অনেক মহাকাব্য আছে, অন্যান্য কবি সকলের রচনা, যে বানভট্টর কাদম্বরী আমি উল্লেখ করল, বানভট্টর হর্ষচরিত, এনেকা বিভিন্ন কাব্য, নাটক, গদ্যকাব্য, খণ্ডকাব্য সকলতে ধর্ম, অর্থ, কাম, মোক্ষর প্রতিপাদন করা হয়েছে, আর তার যিকোনো একটা পুরুষার্থ গুরুত্ব দিয়া হয়েছে। এতিয়া কাব্য ক্ষেত্রত একটা কথা হল যে চারি পুরুষার্থ যেতিয়া প্রতিপাদন করে, ধর্ম করব লাগে বলে যেটা কয়, অর্থ লাভ করব লাগে বলে যেটা কয়, জীবনটা আমি উপভোগ করব লাগে বলে কাব্য যেটা কয়, তার যোগেদি আমি বা জীবনটার মূল লক্ষ্য যে মুক্তি, এইবিল কথা যেটা কয় কাব্য, কিন্তু একটা মাধ্যমের যোগেদি কয়। মাধ্যমটা হল কি জানে, রসাভিব্যঞ্জন বা রস সৃষ্টি, থ্রু রিলিশ অব রস, রসর যে আস্বাদন তার যোগেদি কয়। প্রত্যক্ষভাবে নকয় যে এই কাম করা, ধর্ম এনেকে করা, মোক্ষ এনেকে করবা, কাব্যয় প্রত্যক্ষভাবে উপদেশ নিদিয়ে, কেনে দিয়ে রসর মাজে দিয়ে, এনেকে কয় রস আস্বাদন করতে আমি গমেই নেপালো যে কেনে যুধিষ্ঠিরের দরে হব লাগে, কেনে দুর্যোধনের হব নালাগে, এই উপদেশটা আমার মনলে, আমার হৃদয়ত কেনে সময় আমি গমেই নাপাও। কেনে কাব্যর রস আস্বাদনের মজত আমি নিজকে এনেক বিলীন করে দিও যে কাব্যর সেই উপদেশটো কেতিয়া পালো আমি গমেই নেপালো। কাব্যয় রসর মাধ্যমের যোগেদি তেনকা উপদেশ দিয়ে, কি সম্পর্কে, ধর্ম, অর্থ, কাম, মোক্ষ সম্পর্কে এনেকা উপদেশ দিয়ে। এতিয়া মূল কথাটা হল এই চারি পুরুষার্থ যে সজাইছে, প্রথমতে ধর্ম কিয় আহিল, প্রথমতে অর্থনো কিয় নাহিল, এনেকুৱা এটা প্রশ্ন নহয় জানো, হব পারে। আমি এখন সভা আসিল, উপস্থিত আসিল বিবেকানন্দ কেন্দ্রর, যেটা ইয়াত গুৱাহাটীৰ
আপোনালোকে দেখিছে নিশ্চয় দেখিছে নিশ্চয় নহয় জানো বিবেকানন্দ কেন্দ্র আছে ব্রহ্মপুত্র পাৰত সেই কেন্দ্রটো যেতিয়া উদ্বোধন করা হয়েছিল দক্ষিণ ভারতের পৰা এজন পণ্ডিত আহিছিল তেখেতে কৈছিল প্রথম ধর্ম তারপর অর্থ তারপর কাম তারপর মোক্ষ কি দিলে তেখেতে কৈছে এখন নদী নদীর দুটা পাৰ আছে এফালে হল ধর্ম এফালে হল মোক্ষ মাজত আছে কাম আর আপনার অর্থ তার মানে আমি অর্থ এনেকৈ উপার্জন করব লাগে যে ধর্মক আমি বাদ নিদো তারমানে আমি অর্থ উপার্জন করতে যাতে ধার্মিক উপায়হে করো মানে আমি নীতি নিয়মের মাজেদিয়ে যাতে অর্থ উপার্জন করো এই কারণে ধর্মটা আগত দিছে এই কারণে সংস্কৃত কৈছে ধর্মাদ অর্থ তত কাম কামত সুখসম উন্নতি মানে প্রথমতে সেইকাৰণে মানুহে ধর্ম হে শিকিব লাগে কোনটো কাম করব লাগে কোনটো কাম করব নালাগে এটা শিকি লোক তারপর আপনি ধর্ম উপার্জন করব তেতিয়া সেই ধর্ম তার মানে অবৈধ উপায়ে উপার্জন নহব এই কথাটোর কারণে প্রথমতে ধর্ম দিছে ঠিক আছে সেই কথাটোকে আমি ইয়াত কবলে বিচাৰিছো আমার জীবনের কারণে প্রয়োজনীয় অর্থ উপার্জনের পূর্বে যদি ধর্ম না থাকে বা আমি যদি অধর্মী হোম তেতিয়া অন্যায় পথেহে উপার্জন হব তার যোগেদি আমার নিজের সমাজের অনিষ্ট হয় সেই ধর্ম জ্ঞান আর পালন জীবনের প্রথম প্রয়োজন সেই কারণে ধর্মস্থান প্রথম সৎপথে যে ধর্ম উপার্জন হব তার যোগেদি কামপ্রাপ্তি অর্থাৎ জীবনের উপভোগ হব লাগে কিন্তু পার্থিব সুখ স্বাচ্ছন্দ্যই মানুষক প্রকৃত বা আত্মিক সুখ দিব নরে সেয়েহে আধ্যাত্মিক চিন্তা চেতনার আত্ম উপলব্ধি তার যোগেদি সংসারের মুক্তির মুক্তিপ্রাপ্তির যে পথ এই পথ সংস্কৃত সাহিত্যই আর সংস্কৃত শাস্ত্রয়ও আমাক প্রদর্শন করেছে এতেকে দেখা যায় সংস্কৃত সাহিত্যই নান্দনিক আস্বাদনের মাজেদি এক শৃঙ্খলিত জীবন প্রণালীর এইদরে সন্ধান দিছে এটা সংস্কৃত সাহিত্যই আমাক বিভিন্ন নীতি শিক্ষা দিছে এই নীতি শিক্ষা আগর দরে আজিও প্রাসঙ্গিক আমি কেইটামান উল্লেখ করব খুঁজছো যেনে আমার দৈনন্দিন জীবনত কিছুমান প্রচলিত বা কিছু জানিবলগা কথা বা প্রয়োগ করবলগা কথা আছে সত্যমেব জড়িয়তে এইটো কোনে নজানো আমি নহয় জানো কিন্তু ইয়ার মূল উৎস কি জানেনে মুন্ডক উপনিষদ সত্যমেব জড়িয়তে সেইখিনি আমি জানো কিন্তু তার লগত আর একটা কথা আছে সেটা আমি জানা নাই কি আছে জানে সত্যমেব জড়িয়তে মানে আমি সত্যরহে সদায় জয় হয় তার পিছতে আছে না নৃতম ঋতম মানে হল মুখ ঋত মানে হল মিথ্যা অনৃতম মানে মিছা মিছার কিন্তু জয় নহয় সত্যর সদায় জয় এইখানে আমি জানো কিন্তু তারপর আছে অসত্যর জয় নহয় এই কথাটা মুন্ডক উপনিষদতে আছে সি যে কি নহক আমার ভারতবর্ষের যে প্রতীক তাতে আছে নহয় সত্যর সদায় জয় হয় সত্যমেব জয়তে অশোক চক্র তাত আছে নে সত্যমেব জয়তে এটোর মূল উৎস কি মুন্ডক উপনিষদ জননী জন্মভূমি স্বর্গাদপি গরীয়সী এটো কোনে কৈছে জানে এটো লক্ষ্মণে কৈছে লক্ষ্মণে রামায়ণত কৈছে লক্ষ্মণে নয় রামচন্দ্র কৈছে রামচন্দ্রে রামায়ণত লক্ষ্মণক কৈছে ইয়ং স্বর্ণ পরি লঙ্কা নমি রূপচতে লক্ষ্মণ জননী জন্মভূমি স্বর্গাদপি গরীয়সী রাবণক যেতিয়া পরাভূত করে লঙ্কা যেতিয়া লাভ করলে রামর মনত কিন্তু ভাল লগা নাই তেতিয়া লক্ষ্মণক কৈছে যে এই লঙ্কাখন সোণেৰে নির্মিত হলেও নৰ উৎসতে মোৰ ভাল লগা নাই কারণ জননী তেওঁ জননী কি অযোধ্যা জন্মভূমিশ্ব তেওঁ জননী মানে তেওঁৰ মাতৃভূমি হৈছে কি অযোধ্যা জননী জন্মভূমিশ্ব নিজৰ মাতৃ আৰু মাতৃভূমি স্বৰ্গতকৈ শ্রেষ্ঠ এই কথাটো ক'ত আছে ৰামায়ণত আছে গতিকে আমি এইটো কথা জানো জননী জন্মভূমিশ্ব স্বৰ্গাদপি গৰীয়সী ৰামায়ণত আছে ঠিক সেইদৰে ইয়াত কি আছে দেশপ্রেম দেশপ্রেম তাৰমানে সংস্কৃত সাহিত্যত আছে তাৰ আমি ৰামায়ণত দেখিছোঁ ঠিক সেইদৰে যতো ধৰ্ম তাতো জয় আমি এইটো কথা জানো যতে ধৰ্ম তাতেই জয় মূল উৎস ক'ত মহাভারত মহাভারতের মূল লক্ষ্য কিন্তু সেইটো মহাভারতে কি দেখুৱাইছে ধৰ্মৰ জয় অধৰ্মৰ পৰাজয় মূল বক্তব্য মহাভারতের সেইটো ঠিক সেইদৰে শৰীৰ মাধ্যম খলু ধৰ্ম সাধনম শৰীৰেহে ধৰ্ম সাধনৰ মূল বস্তু আমার অসমে কি কয় দেহা থাকিলে বেহা নহয় জানো গতি ইয়ার মূল বস্তুটো কত আছে উৎস কুমার সম্ভবম কালিদাসর তৃতীয় স্বর্গত আছে কুমার সম্ভবর তৃতীয় স্বর্গত আছে শরীর মাধ্যম কলো ধর্ম সাধনম ঠিক সেইদরে অতীত গুণান সর্বান স্বভাবু মূর্ধনি বর্ততে সৎ
সকলো গুণ অতিক্ৰম কৰি স্বভাৱে মানুহৰ ওপৰত থাকে। আমাৰ অন্যান্য গুণ যিমানেই থাকক, স্বভাৱ চৰিত্ৰ যদি ভাল নহয় কিন্তু কামত নাহিব জীৱনত। গতিকে সেইটোৰ ওপৰতো সংস্কৃত সাহিত্যই পঞ্চতন্ত্ৰ, সেইটো উপদেশ ইত্যাদি গ্ৰন্থই গুৰুত্ব দিছে। সহসা ন বিদধিত ক্ৰিয়াম অবিবেক পদমা পদং পদম, হঠাতে কোনো কাম কৰিব নালাগে। কিন্তু আগতে যেনেকৈ প্ৰয়োজনীয় আজিও প্ৰয়োজন, আমি হঠাৎ চিন্তা চৰ্চা নকৰাকৈ কোনো কাম কৰিব নালাগে। কিয়? অবিবেক, বিচাৰ বিবেচনা যদি নকৰোঁ, তেনেকৈ যদি কাম কৰোঁ, পৰমা পদং পদং, পৰমা পদাং পদং, পৰম আপদৰ পদ, মানে পৰম আপদ আহিব জীৱনত, বিচাৰ বিবেচনা কৰি নকৰাকৈ যদি কাম কৰা হয় তেতিয়াহ'লে জীৱনত পদে পদে আমাৰ কি হয়, বিপদ বিঘিনি হয়। ঠিক সেইদৰে সংস্কৃতত অনেক প্ৰেৰণাদায়ক, জীৱনৰ কাৰণে উৎসাহ উদ্দীপনা বৰ্ধক বা উৎসাহ উদ্দীপনাদায়ক বহুত শক্তি, মানে সুন্দৰ উক্তি আছে, এইবিলাকৰ প্ৰয়োজন আজিও আছে। যেনেকৈ চৰৈবেটি চৰৈবেটি চৰণেব মধুবিন্দতি, চৰ এব ইতি, চৰ মানে আগলৈহে যোৱা, এবটো এম্ফেটিক, এবটোৱে গুৰুত্ব দিছে, কি দিছে, চৰ এব আগলৈহে যোৱা, পাছলৈ নাহিবা, আমি জীৱনত সদায় অগ্ৰসৰ হ'ব লাগে, পাছ ঢুকিব নালাগে। চৰৈ বেটি চৰৈ বেটি চৰ এব ইতি চৰ এব ইতি চৰণ নেব, আগলৈ গৈ থাকিলেহে মধুবিন্দতি কল্যাণ প্ৰাপ্ত হ'বা, মানে পাছলৈ আহিলে নহ'ব। এইটো আজিও প্ৰাসংগিক, উত্তিষ্ঠত জাগ্ৰত প্ৰাপ্য বৰা বৰাণ নিবোধত, উঠা জাগৃত হোৱা, বৰ লাভ কৰি উন্নতিৰ শিখৰত আৰোহণ কৰা, উপনিষদৰ বাক্য। ঠিক সেইদৰে চক্ৰৱত পৰিৱৰ্তনতে চক্ৰৱত পৰিৱৰ্তনতে দুখ নিচ সুখা নিচ, আমাৰ জীৱনত সুখ দুখ কিন্তু চক্ৰৰ দৰে পৰিৱৰ্তনশীল, এবাৰ ওপৰলৈ কেতিয়াবা সুখ আহিব, কেতিয়াবা দুখ আহিব। গতিকে মানুহৰ জীৱনত দুখ যদি আহে সেইটো আপুনি গ্ৰহণ কৰিব লাগিব। কিয়? দুখৰ পিছত আকৌ সুখ আহিবই, দিনৰ পিছত যিদৰে ৰাতি, ৰাতিৰ পিছত দিন, এইবিলাক আমাৰ জীৱনত কি কৰে, প্ৰেৰণা দিয়ে জীয়াই থকাৰ। উৎসাহীনাং পুৰুষ সিংহম উপৈতি লক্ষ্মী, লক্ষ্মী মানে লক্ষ্মী দেৱী বুলি ধৰিব নালাগে, আমাৰ জীৱনৰ যি সম্পদ, আমাৰ জীৱনত যদি উন্নতি লাভ কৰিবলগীয়া হয় তেনেহ'লে আমি উৎসাহ, আমাৰ উৎসাহ লাগিব, এণ্টাৰপ্ৰাইজ লাগিব, আমি এলেহুৱা গ'লে কিন্তু লক্ষ্মী বা সম্পদ ভাগ্য জীৱনত নাহে। এইখিনি কথা আগতে যেনেকৈ প্ৰয়োজন আজিও প্ৰয়োজন। ইয়াৰ পিছত আমি আহোঁ সংস্কৃতয়ে পৰিৱেশ বিজ্ঞান, আজি যিটো আটাইতকৈ দৰকাৰী বস্তু, যিটো ইক'লজি, চাৰিওফালে আমি পৰিৱেশৰ কাৰণে এনভাইৰনমেণ্টেল পলিউশ্যন যিটো হৈছে তাৰ বিৰুদ্ধে গোটেই পৃথিৱীখনে যুঁজ দি আছে। গতিকে সংস্কৃতত কিন্তু প্ৰদূষণমুক্ত পৃথিৱীৰ কথা আগৰ পৰা চিন্তা চৰ্চা কৰা হৈছিল। যেনেকৈ বৈদিক যুগতে চিন্তা কৰকচোন আপোনালোকে, পাৰিপাৰ্শ্বিক বাতাৱৰণ কেনেকৈ শুদ্ধ কৰাৰ ব্যৱস্থা কৰা হৈছিল বা গুৰুত্ব আৰোপ কৰা হৈছিল। ঋগবেদৰ মন্ত্ৰত আছে, মধু ৱাতা ৰীতা এতে মধু ক্ষৰন্তি সিন্ধৱ মাধুৰ্ণাহ সন্তোষধীহি, অৰ্থাৎ মধু বতাহ, বতাহ মধুৰ হওক, মধু ক্ষৰন্তি সিন্ধৱ, সিন্ধু শব্দৰ অৰ্থ নদী, আচলতে নদীয়ে যাতে ভাল পানীহে প্ৰবাহিত কৰে, মাধুৰ্ণাহ সন্তো ঔষধীহি, আমাৰ ঔষধি গছবিলাকো যাতে মধুময় হওক, মধু নক্তম, নক্তম মানে ৰাতি, আমাৰ ৰাতিবিলাক মধুৰ হওক, মধুৰ হওক, উচচু অৰ্থাৎ পুৱাবিলাক মধুৰ হওক, পাৰ্থিৱং ৰজ মধুমত, মানে ধূলিবিলাক যাতে মধুময় হয়, মানে পৃথিৱীত যাতে ধূলি নাথাকে, চিন্তা কৰকচোন কিমান উচ্চ চিন্তা কৰিছিল সেই যুগতে। মধু দেউ ৰস্তু, দেউ মানে আকাশ, আকাশখন মধু হওক, মধুমান বনস্পতি, বনস্পতি মানে গছবিলাক মধুযুক্ত হওক, মধুময় হওক, সূৰ্য মধুৰ হওক, অৰ্থাৎ পঞ্চভূত যাতে দূষণমুক্ত হয়, প্ৰদূষণমুক্ত হয়, এই কথা বৈদিক যুগতে চিন্তা চৰ্চা কৰা হৈছিল। নদীসমূহেও মোৰ বৰ্ষণ কৰক, এইদৰে সংস্কৃত সাহিত্যত মানে পাৰিপাৰ্শ্বিক যি বাতাৱৰণ, এই বাতাৱৰণ শুদ্ধ ৰাখিবৰ কাৰণে চিন্তা চৰ্চা কৰা হৈছিল। আৰু ঠিক সেইদৰে পৰৱৰ্তী যুগত আমি দেখিছোঁ, তাৰ আগতে মই এটা কথা ক'বলৈ বিচাৰিছোঁ যে আমি শান্তি মন্ত্ৰ হিচাপে যিটো পাঠ কৰোঁ সাধাৰণতে, তাক কি কৰোঁ, ঔম দ্যৌঃ শান্তিঃ অন্তৰিক্ষ শান্তিৰ পৃথিৱী শান্তিৰ আপঃ শান্তিঃ ঔষধয়ঃ শান্তিঃ বনস্পতয়ঃ শান্তিঃ শান্তিৰেব শান্তিঃ। এই শান্তি শব্দটোৰ অৰ্থ সকলো শান্ত হওক, অৰ্থাৎ এইবিলাকত যাতে কোনো আক্ৰমণ নহয়, এইবিলাক যাতে প্ৰদূষণমুক্ত হওক, সেইটোহে আচল অৰ্থ। পৰৱৰ্তী যুগৰ মহাকাব্য, নাটক, খণ্ডকাব্য, এই সকলোতে এনে পৰিৱেশ
ৰক্ষণৰ ওপৰত বা সংৰক্ষণৰ ওপৰত গুৰুত্ব আৰোপ কৰা দেখা যায়। যেনেকৈ প্ৰসিদ্ধ কবি, প্ৰসিদ্ধ মহাকবি, প্ৰকৃতি কবি বুলি যাক আমি জানো কালিদাস, তেখেতৰ দুটা এটা উদ্ধৃতিয়ে যথেষ্ট। যেনেকৈ কালিদাসৰ ৰঘুবংশম যি মহাকাব্য আছে, এই মহাকাব্যৰ চতুৰ্থ সৰ্গত সীতাৰ যেতিয়া বিচ্ছেদ হৈছে, তেতিয়া বনৰ জীৱ জন্তুবিলাকে সীতাৰ দুখত কেনেকৈ সমভাগী হৈছে চাওকচোন। নিত্যং ময়ূৰাহ কুসুমানি বৃক্ষাহ দৰ্ভানুপাত্তান বিজহুৰ হৰিণ্য তস্যাহ প্ৰপন্নে সমদুখমাসিত সমদুখমাসিত অত্যন্তম সমদুখম অত্যন্তমাসিত লুটিতং বনেপি। অৰ্থাৎ ময়ূৰবিলাকে নৃত্য কৰি আছিল, নৃত্য কৰিবলৈ বাদ দি লেখিলে সীতাৰ বিচ্ছেদ হৈছে, সীতা গুচি গৈছে, সীতাক যে লৈ গ'ল, সীতাক কোনে, সীতাৰ যেতিয়া বিচ্ছেদ হ'ল সেইটো সময়ত নিত্যং ময়ূৰা ময়ূৰৰ ময়ূৰবিলাকে নাচিবলৈ বাদ দিলে, কুসুমানি বৃক্ষাহ ফুলে ফুল ফুলাই আছিল, ফুল ফুলাবলৈকে বাদ দিলে, দৰ্ভান উপাত্তান বিজহুৰ হৰিণ্য, হৰিণীবিলাকে আগতে দৰ্ভ মানে কুশগ্ৰাস গ্ৰাস মানে কুশ নামৰ যিটি ঘাঁহ খাই আছিল, পাগুলি আছিল, পাগুলিবলৈ বাদ দিলে, চাহা প্ৰপন্নে সীতাৰ বিচ্ছেদত সমদুখভাৱম একেই দুখৰ ভাগি হৈছিল। বনটো অত্যন্ত ক্ৰন্দন হৈছিল, তাৰমানে কি মানুহ আৰু যি প্ৰকৃতি, এই প্ৰকৃতিৰ যিটো আপোনাৰ সমভাৱাপন্ন মানে প্ৰকৃতিৰ দুখত মানুহ দুখী, মানুহৰ দুখত প্ৰকৃতি দুখী, এই কথাটো চিন্তা কৰক কেনেকুৱা উচ্চ চিন্তা আছিল। সীতাৰ বিচ্ছেদত মৌৰাই নাচিবলৈ ধৰিলে এইদৰে গোটেই বনতেই কিন্তু ক্ৰন্দন হ'ল। ঠিক সেইদৰে অভিজ্ঞান শকুন্তলম যি নাটক মহাকবি কালিদাসৰ চতুৰ্থ অংকত, শকুন্তলা যেতিয়া পতিগৃহলৈ গৈছে তেতিয়া গছ লতাই কিন্তু শোকত চকুটো টুকিছে, এনে বৰ্ণনা আপোনালোকে যদি পায় তেতিয়া নিজেই আচৰিত লাগে যে প্ৰকৃতি আৰু মানুহৰ কেনেকুৱা সম্পৰ্ক আছিল। গতিকে ইয়াৰ মাজেদি কিন্তু আমি বিজ্ঞানৰ বতৰা পাওঁ। বিজ্ঞানৰ বতৰাটো এনেকুৱা যে মানুহৰ প্ৰকৃতিৰ এনেকুৱা নিবিড় সম্পৰ্ক, যি সম্পৰ্ক বৰ্তমান অত্যন্ত প্ৰাসংগিক, আৰু সম্প্ৰতি গছ থাকিলেহে মানুহ থাকিব, এনেকুৱা বিজ্ঞাপন চৰকাৰে দিছে। ঠিক সেইদৰে দশপুত্ৰ সমবৃক্ষ, এনেকুৱা যি চৰকাৰী বিজ্ঞাপনে মানুহক প্ৰকৃতিৰ ধ্বংসলীলা বন্ধ কৰিবৰ কাৰণে সুকেই আছে, কিন্তু মনুস্মৃতিয়ে প্ৰাচীন যুগতে ঘোষণা কৰিছিল এনেকৈ, অন্তঃসত্তা ভৱন্তে এতে সুখ দুখ সমন্বিতা, এতে মানে এতে বৃক্ষা, এই গছবিলাক যে আছে এওঁলোকৰ এই গছবিলাকৰ ভিতৰতো সত্তা আছে, সত্তা মানে কি আছে, প্ৰাণ আছে, সুখ দুখ সমন্বিতা, সুখ আৰু দুখযুক্ত গছবিলাকেও সুখ দুখৰ সমভাগী, আমি গমেই নাপাওঁ, কিন্তু বৰ্তমান বিজ্ঞানে প্ৰতিষ্ঠা কৰিছে, প্ৰমাণ কৰি দেখুৱাইছে যে গছবিলাকেও সুখ দুখৰ সমভাগী হয়, গছবিলাকেও উশাহ নিশাহ কৰে মানুহৰ নিচিনাকৈ, সুখ দুখৰ সমভাগী হয়, আমি কিন্তু গম নাপাওঁ। কিন্তু আমি এটা কথা জানো যে জগদীশ বসুৰ দৰে আধুনিক বিজ্ঞানীয়ে বৰ্তমান প্ৰমাণ কৰি দেখুৱাইছে যে গছবিলাকৰো প্ৰাণ আছে। এতেকে আধুনিক সংস্কৃত সাহিত্য কেৱল পৌৰাণিক আখ্যান, উপাখ্যান, ধৰ্ম, দৰ্শন আদি সমাহাৰেই নহয়, আধুনিক সংস্কৃত সাহিত্য নহয়, আচলতে সংস্কৃত সাহিত্য কেৱল পৌৰাণিক আখ্যান, উপাখ্যান, ধৰ্ম, দৰ্শন এইবিলাকৰ সমাহাৰ নহয়, বৰং মানৱ জীৱনৰ সমগ্ৰ যি উৎকৰ্ষ, এই উৎকৰ্ষ লাভৰ কাৰণে প্ৰয়োজনীয় যি শিক্ষা প্ৰয়োজন, এই সকলো শিক্ষা জ্ঞানৰ অক্ষয় ভাণ্ডাৰ হৈছে সংস্কৃত সাহিত্য। যি বিজ্ঞানৰ প্ৰযুক্তিৰ বলত পৃথিৱীখন আজি ইমান ক্ষিপ্ৰ গতিৰে আগুৱাব লাগিছে, তাৰ চৰ্চা আৰু বিকাশ ভাৰতবৰ্ষত সেই বৈদিক যুগতে আৰম্ভ হৈছিল, তাৰ প্ৰমাণ সম্যকভাৱে পোৱা যায়। যেনেকৈ এই সংস্কৃত সাহিত্যতে জ্যোতিৰ্বিজ্ঞান, বাস্তুবিদ্যা, পদাৰ্থবিদ্যা, ৰসায়নবিদ্যা, গণিতৰ ভিতৰতো আপোনাৰ ত্ৰিকোণমিতি, জ্যামিতি এইবিলাকৰ চৰ্চা ভাৰতত হৈছিল। লিন ইউটাং নামৰ এজন চীনা পণ্ডিতে সুন্দৰকৈ কৈছে, ইণ্ডিয়া ৱাজ চাইনাজ টিচাৰ ইন ট্ৰিগনমেট্ৰি, কোৱাড্ৰেটিক ইকুৱেশ্যনছ, গ্ৰামাৰ, ফোনেটিক্স, এইটো আমি কোৱা কথা নহয়, চীনা পণ্ডিত। গতিকে বৈদিক যুগৰ যে গণিত কিমান উপৰখাপৰ আছিল সেই কথা আমি লীলাৱতী নামৰ গণিত শাস্ত্ৰ অধ্যয়নৰ পৰা গম পাওঁ। পদাৰ্থবিদ্যা অৰ্থাৎ ফিজিক্সৰ চৰ্চাৰ বিষয়ে গৌতমৰ ন্যায় সূত্ৰ, কণাদৰ বৈশেষিক দৰ্শন, বৃহৎ সংহিতা আদিৰ পৰা জানিব পাৰি। আমি পাইছোঁ যে অন্নম ভট্ট নামৰ এজন
দার্শনিক আছিল অন্নমহত্ত, তেখেতে কর্ম, কর্ম মানে একশন পাঁচবিধ হব পারে, উৎসেপন মানে ওপরলে দিয়া, ওপরে পঠিয়া, অবক্ষেপন তললে পঠিয়া, আকুঞ্চন আকুঞ্চন মানে ঠেক করা, প্রসারণ সম্প্রসারণ করা, গমন গৈ থকা, পাঁচবিধ কর্মর কথা উল্লেখ করেছে। এইবিলাকনো কি আসলে পদার্থবিদ্যা, ফিজিক্স, ফিজিক্সত এইবিলাক আলোচনা হয়, বিতং আলোচনা হয়েছিল পদার্থবিদ্যার। ঠিক সেইদরে রসায়নবিদ্যার হয়েছিল, আমার সময়ের কারণে আমি বিতংভাবে কবলে বিচার নাই। বাস্তুবিদ্যা, ঘর কেনেকে সাজিব লাগে, রাস্তা ঘাট কেনেকে করব লাগে, মই সেদিন একটা শ্লোক পড়েছিল, তাত কৈছে রাস্তাতে হব লাগে যে আপনার কাঁচর দরে, মানে কাঁচর পিঠিটো এনেকুৱা ক্রমান্বয়ে এনেকুৱা হব লাগে যাতে পানিখিনি বয়ে যায়। তারপর কৈছে দলং নির্মাণ করব লাগে রাস্তার মাঝে মাঝে যাতে রাস্তায় পানি নুঠে। এইদরে সেই যুগতেই বাস্তুশাস্ত্রর বিশদ আলোচনা হয়েছিল। ভারত আয়ুর্বেদের কথাটাও আপনার নিশ্চয় কব নালাগে, চিকিৎসা শাস্ত্রর বীজ অথর্বেদ বেদতে আছে। পরবর্তী কালত যরক সংহিতা রচিত হয়েছিল, সুশ্রুত সংহিতা রচিত হয়েছিল, এনে আয়ুর্বেদ শাস্ত্রই প্রভূত উন্নতি লাভ করেছিল ভারতবর্ষত। আর সুশ্রুত নামৰ যি ঋষি আছিল, তেখেতে ভারতত প্রথম অস্ত্রোপচার যেটো অপারেশন এটা প্রথম প্রবর্তন করে। আয়ুর্বেদত বিভিন্ন ঔষধির নিবারণের কারণে, ঔষধি যোগে রোগ নিবারণের কারণে যে ক্ষমতা, এই ক্ষমতা সুন্দরক প্রতিপাদন হয়েছে। দৃষ্টান্ত স্বরূপে চরক সংহিতার একটা উদাহরণ দিবলে বিচার, অশ্বগন্ধা, আমি অশ্বগন্ধা নাম জানো, অশ্বগন্ধার উপকারিতার কথা চরক সংহিতা কেন বলেছে শুনকছন। মেধং স্মৃতিং কান্তিং অনাময়ত্বং আয়ুঃ প্রকর্ষং বলমিন্দ্রিয়াণং স্ত্রীষু প্রহর্ষং পরমগ্নিবৃদ্ধিং বর্ণ প্রসাদং পবনানুগম্যম। মেধা, অশ্বগন্ধা যদি আমি খাও সেবন করো কি হব, মেধা শক্তি বৃদ্ধি হব, স্মৃতি বাড়িব, কান্তি অর্থাৎ শরীরের যে কান্তি সেটা বাড়িব, অনাময়ত্বম পুরুষের মেধা স্মৃতি শরীরের সৌন্দর্য, অনাময় মানে রোগ প্রতিরোধ ক্ষমতা বাড়ব, আয়ুষ বাড়ব, প্রকর্ষম ইন্দ্রিয় বল বাড়ব নয় জানো, হজম শক্তি বাড়ব, সালর সৌন্দর্য বাড়ব, বাত বা বায়ু নিয়ন্ত্রণ হয় আয়ুষ অশ্বগন্ধার সেবনের ফল। গতি মানে একটা উদাহরণ দিব, তুলসী অশ্বগন্ধা এইবিল বস্তু যোগেদি কেনেক প্রাকৃতিক ধরনের আমি দেহাটা সুস্থ করে রাখব পো, তার বিশদ আলোচনা আয়ুর্বেদ শাস্ত্র হয়েছে। কোয়া বাহিল যে সমগ্র বিশ্বতে এনেকা প্রাকৃতিক চিকিৎসা আজি জনপ্রিয় হয়ে উঠিছে, এই ক্ষেত্রে অধ্যয়ন গবেষণার অধিক অবকাশ আছে। ঠিক সেইদরে বর্তমান গোটেই বিশ্বতে যোগবিদ্যা, যোগাসনের জনপ্রিয়তা বাড়িছে, সেই যোগাসনের ব্যবস্থা প্রাচীন সংস্কৃত যুগতে আছিল। যেনেকৈ আপনার পতঞ্জলি যোগসূত্র, তাত আমি পাও যোগ চিত্ত বৃত্তির নিরোধ, অর্থাৎ মনের অবস্থা নিয়ন্ত্রণ করাটকে যোগ বলে কোয়া হয়েছে। ইয়ম নিয়ম আসন প্রাণায়াম প্রত্যাহার ধারণা ধ্যান আর সমাধি অষ্টাঙ্গ যোগ বলে আমি কম, যোগর তারমানে আটটা অঙ্গ আছে। ইয়ার ভিতর বিশেষ বর্তমান শিক্ষা ব্যবস্থা অকল ভারতবর্ষতে নহয় অন্যত্র আমি দেখিছো, আসন প্রাণায়াম আর ধ্যান কনসেনট্রেশন এই তিনটা বস্তুর উপর বিশেষ গুরুত্ব দিয়া হয়েছে, শরীর আর মনক সুস্থ করবর কারণে আর জীবনত উৎকর্ষ লাভর কারণে। গতি এইখানে প্রাসঙ্গিকতা নিশ্চয় আজিও আছে। সঁচি ঠাইত এনেকুৱা অতুলনীয় যে গুণ আছে, এই গুণের কারণে অকল অসমত নহয় ভারতত নহয় সমগ্র বিশ্বতে সংস্কৃতর চর্চা প্রাচীন কালের আর বর্তমান কিন্তু বাড়িছে। আপনাদের নিশ্চয় জানে যে সুইজারল্যান্ডের দরে দেশত, জাপানের দরে দেশত সংস্কৃতর চর্চা কিন্তু বাড়িছে, তাক বিদ্যালয় নহয় মহাবিদ্যালয় বিশ্ববিদ্যালয় বহুত হয়েছে সংস্কৃতর কারণে। আর আমি একটা কথা গম পাইছিল, জার্মানি প্রভৃতি দেশের লোকে আয়ুর্বেদ শাস্ত্র যে পড়ে, আয়ুর্বেদ তো পড়ে কিন্তু মূল গ্রন্থ পড়ে, অনুবাদ নপড়ে, কেলে মূল গ্রন্থ পড়ে প্রকৃত বস্তু পাব পারে, কিন্তু আমি পুরোনা কিতাব কি করো, আমি রাখি নথ পেলাই দিও, পুরনিত পুরোনা যেটা পাণ্ডুলিপি এই বিচারে, বিকজ দ্যাট ইজ দ্য অরিজিনাল থিং, মূল বস্তুটি বিচারে। গতি আমি শিকিবলগী আছে এইখানে কথা, সে যে কি নহক এনেকা গুণের কারণে, এনেকা অতুলনীয় অসাধারণ গুণের কারণে গোটে বিশ্বতে সংস্কৃতর চর্চা
বাঢ়িছে, কমা নাই। কিন্তু এতিয়া ভাষাৰ দৃষ্টিৰে যদি আমি চাওঁ তেনেহ'লে দেখোঁ যে আমাৰ সকলো ভাষা, বিশেষকৈ ভাৰত উত্তৰ ভাৰতৰ উৰ্দু আৰু দক্ষিণ ভাৰতৰ তামিলক বাদ দি ভাৰতৰ সংবিধান, ভাৰত চৰকাৰৰ যি সংবিধান, এই সংবিধানে স্বীকৃতি দিয়া সকলো ভাষাৰ জননী স্বৰূপ হৈছে সংস্কৃত ভাষা। গতিকে এই ভাষাবিলাকৰ সম্যক জ্ঞানৰ কাৰণে সংস্কৃত ভাষাৰ জ্ঞান অপৰিহাৰ্য, এইটো কোৱা কথাৰ প্ৰয়োজন নাই নিশ্চয়। সম্প্ৰতি আমাৰ অসমীয়া ভাষাত বৰ্ণাশুদ্ধি অৰ্থাৎ স্পেলিং মিষ্টেক ইমান বেছি হৈছে কিহৰ কাৰণে, সংস্কৃত নজনাৰ কাৰণে হৈছে। কিন্তু গতিকে আমি যদি সংস্কৃত জ্ঞান আহৰণ কৰোঁ, যদি জানো, তেতিয়াহ'লে আমি এই যিটো অসুবিধা এইটোৰ পৰা আমি হাত সাৰিব পাৰোঁ। বৰ্তমান বিদ্যায়তনিক বহুত বিষয়ত, আনকি বিজ্ঞানৰ বিভিন্ন বিষয়ত আমি নতুন যিটো পাৰিভাষিক শব্দ, টেকনিকেল টাৰ্মছ, এইবিলাক যদি মানে কইন কৰিবলগীয়া হয়, নতুন শব্দ যদি তৈয়াৰ কৰিবলগীয়া হয়, তেতিয়াহ'লে কিন্তু সংস্কৃতৰ বাহিৰে গত্যন্তৰ নাই। আপুনি নতুন এটা শব্দ যদি কইন কৰিবলগীয়া, কইন মানে কইনিং অফ নিউ ৱৰ্ডছ মানে কি, নতুন শব্দ নিৰ্মাণ কৰা, সংস্কৃতৰ বাহিৰে কিন্তু আমি কোনো ভাষাৰ পৰা সেইটো গঠন কৰিব নোৱাৰিম। সেইফালৰ পৰাও কিন্তু সংস্কৃতৰ জ্ঞানটো আমাক লাগে। গতিকে কাৰণ কি, সংস্কৃতৰ যিটো প্ৰাতিপদিক মানে নমিনেল ৰূপ, সংস্কৃত শব্দৰ যিটো ভাৰ্বেল ৰূপ, যদি শব্দ যদি ভাৰ মানে ক্ৰিয়াযুক্ত ক্ৰিয়াত্মক হয়, তাৰ ভাৰ্বেল ৰূপ থাকিব, আৰু প্ৰত্যয় প্ৰত্যয় এইখিনি জ্ঞান যদি থাকে, তেতিয়াহ'লে আমি নতুন শব্দ কইন কৰা নিৰ্মাণ কৰাত অসুবিধা নাই। গতিকে সংস্কৃত ভাষা এনেকুৱা প্ৰয়োজন, বৰ্তমান কম্পিউটাৰৰ কাৰণে যে আটাইতকৈ উপযোগী ভাষা সংস্কৃত, এইটো আমি কোৱা কথা নহয়, নাছাৰ বৈজ্ঞানিকসকলে কৈছে সংস্কৃত ইজ দ্য বেষ্ট লেংগুৱেজ ফৰ কম্পিউটাৰ, কম্পিউটাৰৰ কাৰণে আটাইতকৈ উপযোগী ভাষা বুলি কৈছে। আৰু অষ্টাধ্যায়ী যি গ্ৰন্থ পাণিনিয়ে লিখিছিল ব্যাকৰণ, এই ব্যাকৰণ আটাইতকৈ বিজ্ঞানসন্মত ব্যাকৰণ বুলি নাছাৰ বৈজ্ঞানিকসকলেও কৈছে। গতিকে আমি শেষত ক'বলৈ বিচাৰিছোঁ যে দুখৰ কথা যে সংস্কৃতৰ ওপৰত আমি যিমান গুৰুত্ব দিব লাগিছিল সিমান গুৰুত্ব আমি দিয়া নাই। ইমান অপৰিসীম মহত্ব আৰু গুৰুত্ব থকা স্বত্বেও বিষয়টোৰ ওপৰত আমি আশানুৰূপ গুৰুত্ব দিয়া নাই। চৰকাৰেও নিশ্চয় গুৰুত্ব দিব লাগিব। এই ক্ষেত্ৰত আমি কওঁ যে সংস্কৃত ভাষা জনপ্ৰিয় কৰিবৰ কাৰণে আমাৰ ভাৰতবৰ্ষতে দুটা সংস্থা আছে, বিশেষকৈ এটা হ'ল লোকভাষা প্ৰচাৰ সমিতি আৰু এটা হ'ল আপোনাৰ সংস্কৃত ভাৰতী। এনেকুৱা বেচৰকাৰী সংস্থাবিলাকে কিন্তু বহুদিনৰ আগৰ পৰাই সংস্কৃত ভাষাক জনপ্ৰিয় কৰিবৰ কাৰণে মানে এনেকুৱা হয় যে পাঠশালাতহ পাঠশালা পৰ্যন্তম, পাকঘৰৰ পৰা পাকশালা মানে পাকঘৰৰ পৰা পাঠশালা মানে স্কুল, তালৈকে আমি সংস্কৃতৰ কথোপকথন কৰিব পাৰোঁ। যেনেকৈ মম নামো সুৰেশ চন্দ্ৰ বৰা, তব নামো কি, মোৰ নামটো সুৰেশ চন্দ্ৰ বৰা, আপোনাৰ নাম কি, আপুনি ডেফিনেটলি গম পাব যে মোৰ নামটো মই ক'ব পাৰিম। এনেকৈয়ে আমি সহজভাৱে কিন্তু সংস্কৃত পঢ়িব পাৰোঁ, সি যি কি নহওক আমি সহজকৈ যদি সংস্কৃত পঢ়িব পাৰোঁ বা ক'ব পাৰোঁ, শিকিব পাৰোঁ, শিকাৰ কাৰণে বহুত ব্যৱস্থা আছে। গতিকে এনেকুৱা সংস্থাই চিন্তা কৰিছে কেনেকৈ সংস্কৃতক জনপ্ৰিয় কৰিব পাৰি। কিন্তু বহুতৰ এটা ভুল ধাৰণা আছে যে সংস্কৃত সম্প্ৰদায় বিশেষৰ ভাষা, সংস্কৃত বিশেষ শ্ৰেণীৰহে ভাষা। সেইটো এটা সময়ত আছিল, সংস্কৃত ৰজাঘৰৰ ভাষা এটা সময়ত আছিল, আজিতো সেইটো সময় নহয়। আজি আধুনিক যুগ, আজি সকলোৰে কাৰণে স্বাধীনতা আছে, নাই জানো আছে, ভাষা শিকাৰ কাৰণে স্বাধীনতা আছে। গতিকে আমি এইটো ক'বলৈ বিচাৰিছোঁ যে সকলোৰে ভাষা সংস্কৃত, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৰে কাৰণে সংস্কৃত উমৈহতীয়া ভাষা। আৰু এই সংস্কৃত অসমবাসীৰ কেউ নহয়, ভাৰতবাসী নহয়, আনকি বিশ্ববাসীয়ে অধ্যয়ন কৰিবলগীয়া ভাষা। ভাবিলে আচৰিত হ'ব লাগে যে এই ভাষা সাহিত্যৰ মাজেদি বৈদিক ঋষিয়ে প্ৰাচীন কালতে গোটেই বিশ্ববাসীক সম্বোধন কৰি কৈছিল, শ্ৰীনন্দ বিশ্বে মৃতস্য পুত্ৰাহা, হে বিশ্বৰ অমৃত পুত্ৰসকল আপোনালোকে শুনক, কি শুনক, কি শুনক, তেওঁলোকে কৈছে বেদাহমেতম পুৰুষম মহান্তম, মই সেই পৰম পুৰুষক জানিছো, এইবুলি সমগ্ৰ বিশ্বক আহ্বান কৰিছিল ঋষিমুনিসকলে কিমান যুগৰ আগতে। গতিকে সকলো বিশ্বৰ প্ৰতি আহ্বান সংস্কৃত ভাষাই কৰিছে, সেই বিশ্বৰ অমৃত পুত্ৰসকল তোমালোকে শুনা বুলি কৈছিল। মনুস্মৃতিটো আছে, কি কৈছে, এই কথাটো সৰ্বপল্লী ৰাধাকৃষ্ণনে উল্লেখ কৰিছে এঠাইত, এক দেশ প্ৰসূতস্য সকাশাদগ্ৰজন্মনঃ স্বং স্বং চৰিত্ৰং শিক্ষেৰন পৃথিব্যাঃ সৰ্বমানবাঃ, এক দেশ প্ৰভু প্ৰসূতস্য,
এই দেশ মানে আৰ্যাবৰ্তৰ কথা কৈছে, কিন্তু আমি ভাৰতবৰ্ষৰ কথা বুজিব লাগিব। আৰ্যাবৰ্ত দেশৰ অগ্ৰজ লোকসকলৰ পৰা পৃথিৱীৰ সকলো মানুহে নিজৰ চৰিত্ৰ কেনেকৈ গঠন কৰিব লাগে তাক শিকা উচিত। এইটো কম গৌৰৱৰ কথা নে আমাৰ কাৰণে, চিন্তা কৰকচোন বাৰু। গতিকে সংস্কৃতৰ গুৰুত্ব, মহত্ব, প্ৰাসংগিকতা। বৰ্তমান প্ৰচলিত এটা শব্দ আছে গ্লোবেল ভিলেজ, বৈশ্বিক গ্ৰাম, কিন্তু এই ধাৰণাতকৈও এটা ডাঙৰ ধাৰণা সংস্কৃত সাহিত্যত আছিল, সেইটো আছিল কি জানেনে? বসুধৈৱ কুটুম্বকম। বিষ্ণু পুৰাণত এটা শ্লোক আছে, অয়ং নিজ পৰোবেতি গণনা লঘুচেয়তসম উদাৰ চৰিতানন্তু বসুধৈৱ কুটুম্বকম। যিসকল উদাৰ চৰিত্ৰ লোক, তেওঁলোকৰ কাৰণে গোটেই বসুধা, গোটেই পৃথিৱীখনেই কুটুম্বৰ দৰে। এইজন মোৰ, অয়ং নিজ মানে এইজন মোৰ, পৰো বেটি এজন পৰ, অৰ্থাৎ আপোন পৰ যিটো ভাৱ, এইটো হ'ল ক্ষুদ্ৰ মানুহৰ কাৰণে। যিসকল উদাৰ ব্যক্তি, মহৎ হৃদয়ৰ লোক, উদাৰ চৰিতানন্তু, উদাৰ চৰিত্ৰ লোকসকলৰ কাৰণে, কিন্তু বসুধৈৱ গোটেই বিশ্বখনেই কুটুম্বৰ দৰে, আত্মীয় কুটুম্বৰ নিচিনা। এতিয়া এখন গাঁৱত কি হয়, শত্ৰু মিত্ৰ বহুত থাকিব পাৰে, কিন্তু কুটুম্বসকল সাধাৰণতে কি হয়, মিত্ৰই হয়, কুটুম্বসকল আপোন। তাৰমানে কুটুম্বৰ ধাৰণাটো আপোনাৰ বেছি ডাঙৰ ধাৰণা, এই কথাটোকে দিবলৈ বিচাৰিছোঁ। গতিকে গাঁৱৰ লগতকৈ কুটুম্বসকল বেছি আপোন, গোটেই বিশ্বখনকে কুটুম্বৰ দৰে জ্ঞান কৰিছে। গতিকে গোটেই বিশ্বকে সামৰি ল'ব পৰা যিটো ব্যৱস্থা, এইটো সংস্কৃত সাহিত্য আমাক শিকাইছে। সেয়েহে আজি বিশ্ব সংস্কৃত দিৱসৰ এই পবিত্ৰ অৱসৰত আমি সকলোৰে প্ৰতি এটা আহ্বান জনাইছোঁ, আপোনালোকৰ প্ৰতি, বিশ্ববাসীৰ প্ৰতিও, গোটেই সমাজৰ প্ৰতি, যে সংস্কৃত ভাষা সাহিত্যৰ যি অমৃতময় সম্পদ, এইখিনি সম্যকভাৱে ইয়াৰ এইখিনিৰ ওপৰত গুৰুত্ব দিয়ক। অনুধাৱন কৰিবৰ কাৰণে যদি আমি যত্নপৰ হওঁ, আমি সকলো যত্নপৰ হওঁ আহক, আৰু ভাষা সাহিত্যৰ প্ৰতি আকৃষ্ট হওঁ, এই ভাষা সাহিত্যৰ অধ্যয়নৰ প্ৰতি আমি আকৃষ্ট হওঁ, আৰু ইয়াৰ ব্যাপক প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে আমি সকলোৱে যেন আত্মনিয়োগ কৰোঁ। এইটোৱে হৈছে আজি আমাৰ এই সংস্কৃত দিৱসত, বিশ্ব সংস্কৃত দিৱসৰ দিনাৰ এই পবিত্ৰ মুহূৰ্তত সকলোৰে প্ৰতি আহ্বান। এইখিনিকে কৈ আমাৰ ক'বলগীয়াখিনি সমাপ্ত কৰিছোঁ। জয়তু সংস্কৃতম, জয়তু ভাৰতবৰ্ষ। নমো নমো। তস্মৈ শ্ৰী গুৰুবে নমঃ। ছাৰৰ এই তত্ত্ববোধৰ চিন্তাকৰ্ষক যিখিনি ভাষণ আমি বক্তৃতা শুনিলোঁ, তাৰ বাবে ছাৰক অশেষ ধন্যবাদ জনাইছোঁ। ছাৰ আজি আমাৰ মাজত আহিলে, এইখিনি ক'লে। এতিয়া আমাৰ সত্ৰৰ সঞ্চালক মহোদয়ে দুষাৰ ক'ব। মই আহ্বান জনাইছোঁ তেখেতক মঞ্চলৈ আহিবলৈ। বিশ্ব সংস্কৃত দিৱস উপলক্ষে আমাৰ একালৰ শিক্ষাগুৰু মাননীয় হৰিশ চন্দ্ৰ বৰা ছাৰে আমাক আজি যি চিত্তাকৰ্ষক বক্তৃতা প্ৰদান কৰিলে, তাৰ কাৰণে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বৈদিক, প্ৰাক বৈদিক সংস্কৃতিৰ পৰা লৌকিক সংস্কৃতিলৈকে এই গোটেই মানে বিস্তৃত এছোৱা সময়ৰ প্ৰেক্ষাপটত সংস্কৃতৰ গুৰুত্ব ক'ত, এই গোটেইখিনি কথা আমাক অতি প্ৰাঙ্গল ভাষাত তেখেতে বিৱৰি ক'লে। আমি নথৈ আনন্দিত, আৰু আমাৰ জ্ঞানৰ যি ভঁৰাল, এই ভঁৰাল আজি চহকী হৈছে। মই ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই সৰু কথা এটা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ যে আজিৰ যিটো এটা নিৰ্দিষ্ট ভাষাক লৈ পলিটিচাইজেশ্যনৰ যিটো যুগ, এটা ভাষাক, প্ৰাচীন ভাষা এটাক লৈ বা সেই ভাষাটোৰ বুকুত থকা কিছুমান পুৰণি যিখিনি এতিয়াও বিৱৰ্তিত হৈ আছে, সেই সম্পদখিনিক লৈ যি ৰাজনীতিকৰণৰ যুগ, মই ভাবোঁ এই সময়খিনিত, এই সন্ধিক্ষণত সংস্কৃতৰ প্ৰাসংগিকতা অত্যন্ত বেছি। পুৰণি সংস্কৃত সাহিত্যলৈ যেতিয়া আমি চাওঁ, তেতিয়া আমি দেখোঁ যে মই এটা শব্দ যিহেতু কৈছোঁ, পলিটিচাইজেশ্যন, ৰাজনীতিকৰণ, সেই প্ৰসংগত এটা কথা মোৰ মনলৈ আহে যে সংস্কৃত সাহিত্যত ক'তো
ধর্ম কোনো ধরনের নির্দিষ্ট সংজ্ঞা দাঙি ধরা হওয়া নাই, যেটু এতিয়া চারিধাম যাত্রা করলে হব বা এই যে শাওন মাহত হুলস্থুল করে করে বলে বুম হয়ে আছে, এই ধরনের কাণ্ড কারখানা নিয়োজিত হয়ে থাকলে হব, এই ধরনের কথাবিল সংস্কৃত সাহিত্যত ধর্ম বলে কতো কেউ প্রতিপন্ন করবলে যাওয়া আমি দেখা নাই। ধর্ম আমি পুরাণের শিবি রজার যে উপাখ্যান আমি পাও যে রজা ভোকাতুর অবস্থা হাবির মাজত থাকুতে হঠাৎ একটা কপৌ ধরি আনি জুইত দি তারেই নিজের ভোগ পড়াবর কারণে প্রচেষ্টা করে, আর সেটো কপৌ চরাই তার লগর যে কপৌ চরাই গছর ডালত পড়ে আছে সেই চরাইটি রজার সম্মুখতে সেই জুইত জাপ দি পেলায় নিজের মানে জীবন শেষ করবলে উদ্যত হল। ইয়াত ধর্মের যে ব্যাখ্যান এই ব্যাখ্যানটি বেলেগ ধরনের দিয়া হয়েছে। যুধিষ্ঠিরে যেটা রাজপথত বহি রাজকীয় যজ্ঞ করলে তেতিয়া গোটেই চারিওপিনের দেশ দেশান্তর পণ্ডিত ব্রাহ্মণ সকল আহি যজ্ঞথলীত উপস্থিত হল, একটা নেউল আহি তাত উপস্থিত হলে নেউলটো গার এটা ফল সোণর, নেউলটোয়ে কথা নাই বতরা নাই গোটেই যজ্ঞথলীত সকল পণ্ডিত ব্রাহ্মণের সম্মুখত বারে বারে লুটি খাই পড়বলে ধরল। সকলে আচরিত হয়ে সুধিলে যে তুমি কেউ এনে লুটি খাই খাই পড়ছে, কে যে দরিদ্র ব্রাহ্মণ ব্রাহ্মণীর ঘর আসিল আর পেলাই দিয়া এরেহা চা ভাতের শেষত যে কাহি কাষত থাকে সেই এরেহার স্পর্শ লাগি মোর দেহর এটা ফল সোণর হল আর আনটো ফল সোণর করব পারি নেকি, কারণ ইয়াত ধর্ম আছে স্বয়ং ধর্মরাজর রাজকীয় যজ্ঞ, গতি ইয়াত গোটেই দেশের ধর্ম ধার্মিক মানুষ সকল সমবেত হয়েছে, গতি মই আনটো ফল সোণর হয় নেকি সেইটো চার কারণে মই এনেক বাগরি আছো। ইয়াতো ধর্ম কোনো ধরনের ডেফিনেশন দিয়া হওয়া নাই। গীতার যেটা আমি অর্জুনের সেই বক্তব্য পাও কৃষ্ণই অর্জুনক উদ্দেশ্যে কৈছে সকল ধর্ম পরিত্যাগ করে তুমি মোক শরণ গ্রহণ করা, সর্ব ধর্মান পরিচর্যি মামেকং শরণং ব্রজ অহং প্রাণ সর্ব পাপেভ্যো মুখ্যস্য আমি মা শুচ, এইবুলি যেটা কৈছে যে সকল ধর্ম পরিত্যাগ করে আর পুনের কনফিউজনত আমাক পেলাই দিয়ে গতি এই যিমানখিনি পুরাণের কথা আজি সারে কৈছে বেদ মহাভারত রামায়ণ এই গোটেবিলাকতে আমি ধর্মের কোনো নির্দিষ্ট সংজ্ঞা আসলতে পোৱা নাই, আর সংস্কৃত সাহিত্য আজির প্রেক্ষাপট আটাইতকে প্রাসঙ্গিক যে কথা সেইটো এইটাই মই ভাবো আজির যুগটির পরিপ্রেক্ষিত যে ধর্মের কোনো ধরনের ডেফিনেশন ইয়াত দি থোৱা নাই আর তার বিপরীতে আমার অনন্ত জিজ্ঞাসা ই প্রদান করেছে, গতি এই যে জিজ্ঞাসা আমার প্রদান করেছে যে যিকোনো কথাই ধর্ম হব পারে, কোনোবাত কোনোবাই যদি ত্যাগ করেছে কারোবার কারণে সিও ধর্ম হব পারে, কোনোবাত কোনোবাই যদি কারোবার প্রতি সমবেদনা অনুভব করেছে সিও ধর্ম হব পারে, ধর্ম কোনো ধরনের যে নির্দিষ্ট মোড এটা দি থাকা নাই, মই ভাবো সংস্কৃত এইভাবেই গুরুত্বপূর্ণ যে এই ধর্মক কেন্দ্র করে আধুনিক মানুষের মনের মাজত আজির তারিখত যি ধরনের সেটিং এটা বিশেষ রাজনৈতিক দৃষ্টিভঙ্গি এটাই জাপি দিব খুঁজিছে তার প্রতি সংস্কৃত সাহিত্যই আমাক বরং তার উরুটাকো অনন্ত জিজ্ঞাসাহে আমাক প্রদান করেছে।
সেইবাবে এই দিবস উদযাপন হব লাগে, সংস্কৃত পঢ়িব লাগে আৰু সংস্কৃতৰ ব্যাপক চৰ্চা হ'ব লাগে, যাতে আমি পথভ্ৰান্ত নহওঁ, যাতে আমি নিৰ্দিষ্ট মোড এটা গ্ৰহণ কৰি সেই নিৰ্দিষ্ট মোডটোকে বা দেখাচাৰসমূহকে আমি শেষ ধৰ্ম বুলি আঁকোৱালি লৈ আমাৰ সমাজখনক আমি বিপথে পৰিচালিত নকৰোঁ। এই বাণীটো মই ভাবোঁ সংস্কৃত দিৱসৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বাণী, আৰু ইয়াক আমি আমাৰ এই যিটো আনুষ্ঠানিক পৰিমণ্ডল ইয়াৰ পৰা আমি সমাজৰ বিভিন্ন স্তৰলৈ লৈ যাব লাগে। তাৰ অতি গুৰুত্বপূৰ্ণ আৰু জ্বলন্ত সময় আহি আজিৰ তাৰিখত উপস্থিত হৈছে। এইখিনি কথা মই আপোনালোকৰ লগত এই কথাখিনি উকমুকাই থাকে কাৰণে আজি মই শ্বেয়াৰ কৰিছোঁ, আৰু মই ভাবোঁ যে আজিৰ এই দিনটোত আমাৰ লক্ষ্য আমাৰ উদ্দেশ্য এনেকুৱাই হোৱা উচিত। মেক্স মুলাৰে যেতিয়া সংস্কৃত পণ্ডিত হোৱাট ইণ্ডিয়া কেন টিচ যিখন সৰু কিতাপ লিখিছিল, সেই কিতাপখনতো সংস্কৃতৰ এই কথাবিলাকৰ ওপৰতহে আলোকপাত কৰিছে। সংস্কৃত মানে যোগাসন নহয়, সংস্কৃত মানে ইণ্টাৰনেশ্যনেল যোগাদেই নহয়, সংস্কৃত মানে সংস্কৃত ভাৰতীতকৈও ব্যাপক কিবা এটা, সংস্কৃত মানে এটা নিৰ্দিষ্ট সংগঠন নহয়। গতিকে ই কেনেকৈ আমাক বুদ্ধিমান বিবেকবান মানুহক বিবেক জাগ্ৰত কৰিব পৰাকৈ কিছু চিন্তাৰ খোৰাক দিব পাৰে, সেইটো প্ৰচাৰ কৰাটোহে মই ভাবোঁ একাডেমিক মহলটোৰ আটাইতকৈ ডাঙৰ দায়িত্ব আজিৰ তাৰিখত, যেতিয়া চাৰিওপিনে সাংঘাতিক ধৰণৰ পলিটিচাইজেশ্যন এটাই আমাক গ্ৰাস কৰিবলৈ বিচাৰিছে। মই বৰাচাৰক পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মাজলৈ আহি আজিৰ এই দিৱসটোক, আজিৰ এই আয়োজনটোক এক সুকীয়া মাত্ৰা প্ৰদান কৰাৰ বাবে। ধন্যবাদ। আজিৰ এই সংস্কৃত দিৱসৰ অন্তিম পৰ্যায়লৈ আহিছোঁ। আজি ছাৰে আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আমাক দুআষাৰ ক'লে, যথেষ্টখিনি আমি ছাৰৰ পৰা আজি জ্ঞান আহৰণ কৰিব পাৰিলোঁ, তাৰ বাবে ছাৰক অশেষ ধন্যবাদ জনাইছোঁ। আজি ইয়াতে উপস্থিত থকা আমাৰ সঞ্চালক মহোদয়সকলকো ধন্যবাদ জনাইছোঁ, মাল্টিমেডিয়া আই টি চেল যিসকলকে আমাক ইয়াত এইখিনি সহায় সহযোগিতা কৰিছে, মোৰ সহকৰ্মীসকল সকলোকে মই ধন্যবাদ জনাইছোঁ, আৰু ভৱিষ্যতেও এনেকৈ লগ পাম বুলি আশা ৰাখিলোঁ, আৰু আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ।